নমস্কাৰ, মই অতুল ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। ৰঙালী বিহুলৈ এতিয়াও কেইবাটাও দিন বাকী। এতিয়া চ'ত মাহ, কিন্তু চ'ততে ইতিমধ্যে বিহু আৰম্ভ হৈছে, বিশেষকৈ টেলিভিজন চেনেলসমূহত। কিন্তু বিহু মঞ্চত আমি আয়োজন কৰিব বিচৰা নাই, চ'ততে আমি ৰঙালী বিহু আয়োজন কৰিব বিচৰা নাই। কিন্তু ৰঙালী বিহুৰ প্ৰাক মুহূৰ্তত আমি কেইটামান বিষয়বস্তুৰ ওপৰত আলোচনা কৰোঁ। আজি কিছু বছৰ ধৰি এটা বিষয়ক লৈ বিতৰ্কৰ সৃষ্টি হৈছে যে বিহু মঞ্চত হিন্দী গীত গাব লাগিবনে নাই, বিহু মঞ্চত শিল্পীয়ে পৰম্পৰাগত পোচাক পৰিধান কৰা উচিত নেকি। এনেধৰণৰ কিছু নিয়ম বিহু সুৰক্ষা সমিতিৰ ফালৰ পৰা কৈ থকা হৈছে। বিভিন্ন সময়ত বহু শিল্পীয়ে মানিছে। যোৱাবাৰ মই দেখিছিলোঁ মানস ৰবিনে ধুতি পাঞ্জাৱী পিন্ধি গীত পৰিৱেশন কৰিছিল, বিপিন চাওলাকে এনেকৈ পৰিধান কৰিছিল, বহুতে তেনেকৈ পৰিধান কৰে, বহুতে ইয়াৰ বিৰোধিতা কৰিছিল, জুবিন গাৰ্গে ইয়াৰ বিৰোধিতা কৰিছিল। হিন্দী গীত গাব লাগে নালাগে তাক লৈ বিতৰ্কৰ সৃষ্টি হৈছে। কিন্তু এইবাৰো তেওঁলোকে কেইটামান নিয়ম উত্থাপন কৰিব বিচাৰিছে। ইতিমধ্যে কালি সংবাদমেলত তেওঁলোকে কেইটামান আগবঢ়াইছে যে বাদ্যজন, বিশেষকৈ ঢুলীয়া শিল্পীসকলৰ মাননি বঢ়াব লাগে। এনেধৰণৰ প্ৰশ্ন আহিছে যে কেৱল কণ্ঠশিল্পীয়ে পইচা পায় নেকি, যে এইবিলাকে নাপায় নেকি, পৰম্পৰাগত যিসকলে লোকে জীয়াই ৰাখে। এতিয়া প্ৰশ্ন হৈছে যে হিন্দী গীত বিহু মঞ্চত, ভাল কথা যে আজি 2-3 বছৰৰ পৰা অসমত হিন্দী গীত বিহু মঞ্চত বন্ধ হৈছে। জুবিন গাৰ্গৰ বাদে, জুবিন গাৰ্গে হিন্দী গীত পৰিৱেশন কৰে সেইটো বেলেগ কথা, কিন্তু জুবিন গাৰ্গৰ বাদে আন শিল্পীসকলে মোটামুটি আজিকালি হিন্দী গীত গোৱাটো বন্ধ কৰিছে। কিন্তু বাস্তৱ সত্যটো হ'ল, আমি জানো যে অসম আন্দোলনৰ সময়ত যেতিয়া ভৰপূৰ অসম আন্দোলন চলি আছিল, তেতিয়াও বিহু মঞ্চত হিন্দী গীত চলি আছিল। আমি পাহৰি গ'লে নহ'ব মিতালী চৌধুৰীৰ কথা, মিতালী চৌধুৰী হিন্দী গীত গাইছিল। ভাইব্ৰেশ্যন বুলি গ্ৰুপ আছিল, ভূপেন হুজিৰ গোপাল বৰুহত আছিল, তেওঁলোকৰ দিনত হিন্দী গীতৰ মিউজিক চলি আছিল। বহু শিল্পী আছিল যি হিন্দী গীত পৰিৱেশন কৰিছিল, যাৰ বাবে তেওঁলোকক মঞ্চলৈ আমন্ত্ৰণ জনোৱাইছিল। কিন্তু তেতিয়া কোনো ধৰণৰ বিতৰ্কৰ সৃষ্টি হোৱা নাছিল। কিন্তু এতিয়া হঠাৎ বিতৰ্কৰ সৃষ্টি হৈছে, হিন্দী গীত গাব নালাগে, বিহুত পৰম্পৰাগত পোচাক পৰিধান কৰিব লাগে। ইয়াক লৈ এটা নতুন বিতৰ্ক হৈছে যে বিহু সুৰক্ষা সমিতিয়ে এনেধৰণৰ দাবী উত্থাপন কৰিবলৈ কোন, তেওঁলোকক কোনে অধিকাৰ দিলে। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি আলোচনা কৰিম যে ধুতি পিন্ধি বিহু পতাটোৰ প্ৰয়োজনীয়তা আহি পৰিছে নে নাই। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি বিতংভাৱে স্পষ্টভাৱে আলোচনা কৰাৰ প্ৰাক মুহূৰ্তত স্পষ্টভাৱৰ ফালৰ পৰা আমি 10টা বিশেষ প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ। এই প্ৰশ্ন কাৰো নিৰ্দিষ্ট কোনো ব্যক্তি বা কোনো সংগঠনক লৈ আমাৰ মনত খুদনি অহা 10টা প্ৰশ্ন প্ৰথমেই অনুষ্ঠানৰ আৰম্ভতে উত্থাপন কৰি ল'ব বিচাৰিছোঁ। আমাৰ প্ৰশ্ন নম্বৰ 1, যে ড্ৰাম মেচিন, গীটাৰ, কীবৰ্ড আদিৰ সৈতে ধুতি পিন্ধি গান গালে ভাল লাগিবনে, সেইটো এটা প্ৰশ্ন। চবেই গীটাৰ, কীবৰ্ড, ৱেষ্টাৰ্ণ মিউজিকৰ লৈ ধুতি পিন্ধি কোনোবাই গীত পৰিৱেশন কৰিব ভাল লাগিবনে নাই। 2 নম্বৰ প্ৰশ্ন, শিল্পীসকলৰ একমাত্ৰ উপাৰ্জনৰ থলী আজিকালি কেৱল বিহু মঞ্চ, সেই বিহু মঞ্চত কি গীত গাব লাগিব সেয়া বাধ্যতামূলক কৰা উচিত নেকি। স্পষ্টভাৱৰ 3 নম্বৰ প্ৰশ্ন, যে জুবিন গাৰ্গ, পাপনে বলিউডত বিখ্যাত হোৱা হিন্দী গীত গোৱাত বাধা আছিল, এইবোৰ তেওঁলোকৰ নিজৰ গীত, বেলেগৰ গীত গোৱা নাই, মহম্মদ ৰফি বা কুমাৰ চানুৰ গীত গোৱা নাই। 4 নম্বৰ প্ৰশ্ন, এতিয়া বিহু গীতৰ মাজত ৰেপ সংগীতৰ প্ৰয়োগ কৰি জনপ্ৰিয় হোৱা শিল্পীয়ে বিহু মঞ্চত ৰেপ গাবনে নাই। 5 নম্বৰ প্ৰশ্ন, 1.5-2 মাহ পৰ্যন্ত বিহু অনুষ্ঠিত কৰি ৰখাৰ কিবা যুক্তিযুক্ততা আছে নেকি, আজিকালি বহাগী বিহু বহুত দীঘলীয়া হৈ গ'লে। 6 নম্বৰ প্ৰশ্ন, কেৱল বিহু মঞ্চত ধুতি কুৰ্তা পিন্ধি সংস্কৃতি ৰক্ষা কৰিব পৰা যায় নেকি, সেইটো বিহু সময়ত প্ৰায়ে প্ৰশ্ন আহে। 7 নম্বৰ প্ৰশ্ন, বিহু চাবলৈ অহা সমূহ দৰ্শকক পৰম্পৰাগত পোচাক পৰিধান কৰিবলৈ আমি আহ্বান জনাব নোৱাৰোঁ নেকি। 8 নম্বৰ প্ৰশ্ন, যে কণ্ঠশিল্পীৰ দৰেই থলুৱা বাদ্য পৰিধান কৰা শিল্পীসকলকো পৰ্যাপ্ত পৰিমাণৰ মাননি দিব পৰা নাযায় নেকি। 9 নম্বৰ প্ৰশ্ন আমি কৰিব বিচাৰিছোঁ, কেৱল বিহুৰ ভিতৰত বতৰতেই অসমীয়া সংস্কৃতিৰ প্ৰসংগ উত্থাপন হয় কিয়, বাকী সময়ত আমি পাহৰি যাওঁ কিয়। আৰু শেষত 10 নম্বৰ প্ৰশ্ন, চিনেমাৰ দৰে বিহু গীতৰ ওপৰতো চেঞ্চৰ বোৰ্ড থকাটো উচিত নেকি, কিয় আজিকালি এখন চেঞ্চৰ বোৰ্ডৰ বিহু গীতৰ ওপৰতো চেঞ্চৰ বোৰ্ড থকাটো অতিকৈ প্ৰয়োজনীয় হৈছে। যি মন যায় তেনেধৰণে গীত লিখে, ডাবল মিনিং কৰে, আৰু সেইবোৰ গীতে সমাজত বিশেষ প্ৰভাৱ পেলায়। আৰু তেনেধৰণৰ গীতৰ জৰিয়তে আজিকালি অতি শীঘ্ৰে জনপ্ৰিয় হ'ব পৰা যায়, আৰু সেই শিল্পীক লগে লগে বিহু মঞ্চত মতা হয়। যি শিল্পী অখ্যাত শিল্পী, হঠাৎ মাননীৰ ৰেট 2-3 লাখ পৰ্যন্ত বৃদ্ধি পায়, কিয়নো তেওঁলোকে গানত ডাবল মিনিং কৰি গীত ৰচনা কৰিছিল। গতিকে এতিয়া পৰিস্থিতি এনেকুৱা হ'ল যে মই যি মন যায় এটা গান লিখি পেলাই প্ৰচাৰ কৰি দিব পাৰোঁ, তাক বাধা দিবলৈ কোনো চেঞ্চৰ বোৰ্ড নাই। গান যাৰ মন যায় যেনেকৈ বিহু গীত লিখি দিব পাৰি, তেনেকৈ আমি আচলতে আমাৰ সংস্কৃতি ৰক্ষা কৰিব পাৰিম নেকি। এই সমগ্ৰ বিষয়বস্তু মানে বিতংভাৱে আলোচনা কৰিম। ষ্টুডিঅ'ত কেইবাজনো অতিথি আছে, যে বৃহত্তৰ গুৱাহাটী বিহু সন্মিলনী সমন্বয়ৰক্ষী সমিতি, গুৱাহাটী বিহু সন্মিলনী সমন্বয়ৰক্ষী সমিতিৰ সহকাৰী সম্পাদক অজয় তালুকদাৰ আমাৰ লগত আছে। আমাৰ লগত আছে বিহু সুৰক্ষা সমিতিৰ প্ৰচাৰ সচিব ডক্টৰ দীপেন দাস, বিহু সুৰক্ষা সমিতিৰ কৰ্ণধাৰ সমিতিৰ সদস্য প্ৰবিত্ৰ কুমাৰ শৰ্মা, আৰু আমাৰ লগত কণ্ঠশিল্পী বৰণ বিকাশ। আৰু কিছু সময়ৰ পিছতেই আমি তেজপুৰত সংযোগ স্থাপন হ'ম, য'ত আছে বিহু গীতৰ অন্যতম জনপ্ৰিয় কণ্ঠশিল্পী পংকজ বৰদলৈ। পংকজ বৰদলৈ কাষলৈ আমি যাবলৈ চেষ্টা কৰিম। আৰু কিছু সময়ৰ পিছত শিৱসাগৰলৈ যাম,
যত জুবিন গাৰ্গৰ ফেন জুবিন গাৰ্গৰ অনুভৱীসকল থাকিব তেওঁলোকৰ পৰা জানিব বিচাৰিম যে হিন্দী গীত গোৱাটো জুবিনে হিন্দী গীত গোৱাটো মঞ্চত তেওঁলোকে বিচাৰে নে নিবিচাৰে। মই প্ৰথমেই প্ৰবিত্ৰ কুমাৰ শৰ্মাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ, সুৰক্ষা সমিতিৰ কৰ্ণধাৰ সমিতিৰ সদস্য। প্ৰতি বছৰে আপোনালোকে কেতবোৰ নিয়ম নীতি কয় তাৰে বহুতে মানে বহুতে নামানে, কিন্তু এটা বাস্তৱ সত্য যে আপোনালোকৰ ইয়াৰ বাবেই হয়তো বিহু মঞ্চত এতিয়া হিন্দী গীত কমিছে, হিন্দী গীতৰ সংখ্যা কমিছে। এইবাৰ আপোনালোকে কি নতুন নিয়ম আনিব বিচাৰিছে? মই অকণমান আৰম্ভ কৰিছোঁ ধল মালিতাৰে। জয় নম নাৰায়ণ আদি নিৰঞ্জন অনন্ত সজ্জাতে প্ৰভু কৰিলা শয়ন, শয়ন কৰি পাছে জাগি উঠিলা নিশ্বাস কাহন্তে প্ৰভু চাৰি বেদ বাজ ভৰিলা। ইহে টং টং সৰস্বতী নিৰ্মল কাই ঈশ্বৰৰ প্ৰিয় ভাজ্যা সৰস্বতী আই, লোকে বোলে সৰস্বতী আমি বোলো আই, ইহে জীৱাখনি পাহৰিছো মাতৃ দিবা কোৱাই। উত্তরে প্রণাম করো জল জুড়ি হাতে, দক্ষিণে প্রণাম করো আর জগন্নাথ, স্বর্গে প্রণাম ইসু মায় সরস্বতী আই, এ সভা মধ্যে প্রণাম ইসু রাজমুন ধরিব দাই। উজনি অসমৰ ঢলৰ মালিতাৰে মই মোৰ কথাখিনি আৰম্ভ কৰিম বুলি ভাবিছোঁ। হয়, আচলতে বিহু সুৰক্ষা সমিতি অসম নামৰ সংগঠনটো জন্ম হৈছিল 1910 চনৰ 25 আৰু 26 ডিচেম্বৰ তাৰিখে ঐতিহ্যমণ্ডিত শিৱসাগৰ চহৰৰ শিৱসাগৰ অঞ্চলৰ সোণাৰী চহৰত। যেতিয়া দেখিছিলোঁ যে বিহুৰ পৰম্পৰা ভংগ হৈছে, বিহুত অধিক আধুনিকতাৰ সমাগম হৈছে আৰু বিহুৰ যি বিকৃত ৰূপ এইটো তললৈ গৈ যোৱা আমি অনুমান কৰিলোঁ। এইখিনি কৰি অসমৰ একাংশ বিহুপ্ৰেমী ৰাইজে, সংস্কৃতিপ্ৰেমী ৰাইজে গোট খাই লৈ এখন অধিৱেশন পাতি শিৱসাগৰ সোণাৰী তে এই আমাৰ সংগঠনটোৰ জন্ম হৈছিল। হয়, জন্ম লগ্নৰ দিন ধৰি বিহু সুৰক্ষা সমিতি অসমে আমি বিহু সত্য আৰু শুদ্ধ ৰূপত প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে অহৰহ চেষ্টা কৰি আহিছোঁ। আমি কৈছোঁ বিহু, লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়াই কৈছিল আমাৰ বিহুটিয়ে যেনেকৈ আছে তেনেকৈয়ে থওক, মামৰে ধৰিলে আমি ঘঁহি পি চফা কৰি ল'ম, আমাক পাশ্চাত্য সংগীতৰ তাত আমাৰ আধুনিকতাৰ আমাক কোনো তাতো ৰং নালাগে। আমিও সেই কথাকে শ্ৰদ্ধা নিবেদন কৰিছোঁ। পৰম্পৰাগতভাৱে যিখিনি যি বিহু আমাৰ মাজত চলি আছে, যি হুঁচৰি চলি আছে, তেনেকেই আমাৰ মাজত চলি থাকক বুলি আমি সকলোকে অনুৰোধ জনাইছোঁ। আজিকালি দেখা গৈছে বিহু মঞ্চবিলাকত বিহু হুঁচৰি নামাকৰণ কৰি পেলাই এটা সংমিশ্ৰণৰ সৃষ্টি কৰিছে। আচলতে হুঁচৰিটো হ'ল সম্পূৰ্ণ পুৰুষৰ একচেটীয়া এটা অনুষ্ঠান, তাত কোনো মহিলাৰ প্ৰৱেশ নাই আৰু নিষিদ্ধ, কেৱল পুৰুষসকলৰ মাজত হুঁচৰি সীমাবদ্ধ। আৰু মহিলাসকলৰ মাজত জেং বিহু, গাভৰু বিহু বা এনেকুৱা ধৰণৰ নামা বিহু কথা আছে, এইসকল মহিলাৰ একচ্ছত্ৰী। আৰু পুৰুষ আৰু মহিলাৰ সংমিশ্ৰণত যিটো বিহু হৈছিল সেইটো হৈছিলে মুকলি বিহু। এতিয়া এচাম মানুহে কৈছে কি যে আধা হুঁচৰি আধা বিহু দুয়োটা গোট খুৱাই পেলাই হুঁচৰি বিহু নামাকৰণ কৰি পেলাই মঞ্চত পৰিৱেশন কৰি যিটো আমাৰ পৰম্পৰা এই পৰম্পৰাত আঘাত আনিছে। এতিয়া চাওক, আপোনালোকৰ 1910 চনতে গঠন হৈছিল, তাৰমানে 1910 চনৰ পৰাই পৰম্পৰা ভংগ হৈ আহিছে নেকি? 2010 চনৰ পৰাই হয়, তাৰমানে 2010 চনৰ পৰাই এনেধৰণৰ পৰম্পৰা ভংগ হৈ আহিছে বুলি আপোনালোকে ভাবে, অভিযোগ কৰে? না, আমি চেষ্টা কৰি য'ত য'ত হৈছে আমি চেষ্টা কৰি আছোঁ আৰু বহুত আমি ৰিফৰ্ম হৈছে, বহুত মানে আমাক সহযোগিতা আগবঢ়াইছে, বহুত আমাক আমাৰ যিকেইটা আমি যুক্তিযুক্ত ৰাইজক অনুৰোধ জনাইছোঁ, আমাৰ অনুৰোধতে সঁহাৰি জনাইছে, গতিকে ইতিমধ্যে বহুতখিনি চিজিল হৈছে। ঠিক আছে, এতিয়া বিহুত আপুনি এইবোৰ নিয়ম কৈছে, তেওঁলোকে বিহু মঞ্চখনেইটো আচলতে নিয়মমতে বিহু মঞ্চ নাছিল, বিহু মঞ্চ আপোনালোকে আয়োজন কৰিবলৈ কিয় অনুমতি দিছে, বিহু মঞ্চ কিয় বিৰোধিতা নকৰে? না, বিহুটো মঞ্চত কেতিয়াও পৰম্পৰাগতভাৱে হোৱা নাছিল। আপুনি যদি কৈছে হুঁচৰি গাওঁতে যদি পুৰুষে গাইছিল এইবিলাক পৰম্পৰা কথা কৈছে, বিহু মঞ্চততো কোনো বিহু গোৱা নাছিল, তাৰ বিহু মঞ্চক আপোনালোকে কিয় সমৰ্থন জনাইছে? না, বিহু মঞ্চ 100+ বছৰ আগৰ পৰা বিহু মঞ্চ আৰম্ভ হৈছে, কিন্তু তাৰ আগলৈকে বিহু মঞ্চ নাছিল। যিয়ে নহওক, মঞ্চ বিহু মানে সংস্কৃতি সদায় পৰিৱৰ্তনশীল, গতিকে পৰিৱৰ্তনৰ ধাম কমি ইয়াত আহি মঞ্চলৈ বিহু আহিছে, সংস্কৃতি পৰিৱৰ্তন, গতিকে সংস্কৃতি পৰিৱৰ্তন হৈ পেলাই বিহুত হুঁচৰিত মহিলাও সোমাই পৰিছে, তাত কিবা আপত্তি আছে? মই যাম ডক্টৰ দীপেন দাস। পোনপ্ৰথমতে আজি স্পষ্ট বাক এই অনুষ্ঠান আমাক নিমন্ত্ৰণ কৰিছে, আমি আপোনালোকক ধন্যবাদ জনাইছোঁ। আপোনালোক অসমবাসীলৈ আমি DY365ৰ জৰিয়তে
অনাগত রঙালী বিহুর শুভেচ্ছা জানাইছো। খুব একটা সুন্দর অনুষ্ঠান স্পষ্ট বাক, আপনি দহটা প্রশ্ন দিছে, সেই প্রশ্নের স্পষ্ট একটা সিদ্ধান্ত হব লাগে। আমি কৈছো যে বিহু সুরক্ষা সমিতি এই অনুষ্ঠানে কিয় জন্ম দিবলগিয়া হল, অসমতেই বিহুর সৃষ্টি, অসমতে আকৌ বিহুর সুরক্ষা, এটা সাধারণ বিতর্কিত বিষয়। আমি এক্ষেত্রে কৈছো বিহু সুরক্ষা সমিতিয়ে বিহুর যে স্বকীয় রূপ, স্বকীয় যে বৈশিষ্ট্য, সেই বৈশিষ্ট্য সংরক্ষণের কারণে গঠন করা হয়েছে। বিহুর স্বকীয় রূপ বলে কোৱাৰ লগে আমি কৈছো হুঁচৰি কথা কৈছো, যেটো পুরুষের অনুষ্ঠান। গাভৰু বিহু কথা কয়, যাক টকা বিহু বলে কোৱা হয়, জেং বিহু বলে কোৱা হয়, গাভৰু অনুষ্ঠান। কিন্তু আর ডেকা গাভৰু একেলগে হৈছে মুকলি বিহু। কিন্তু বর্তমান সময় দেখা গৈছে ডেকা আর গাভৰু একেলগে হৈ হুঁচৰি যে মৌলিকতা, সেই মৌলিকতা কিছু পরিমাণে ম্লান হওয়া নিচিনা দেখা। দুটা প্রশ্ন আছে, মই মঞ্চত বিহু চাবলৈ যাম, গৈ পেলাই আপনি এবার হুঁচৰি গাব, এবার পুরুষে গাব, এবার মহিলা গাব, এখন মই দুই ঘন্টা চাই থাকিম নে তাতকে মই সামগ্রিকভাবে গোটেইখিনি আমি দেখিছো, একেলগে দেখিছো যে একেখিনি শিল্পীরা সেইটোত কি ক্ষতি করেছে? আসলে আমি নোচোৱাতকৈ আমি দেড় ঘন্টা যেটো আপনি কথা কৈ আছে আগৰ পৰম্পৰা, সেইটো দীঘলীয়া বস্তু এটা আছিল। আজিকালি মানুহৰ ইমান ব্যস্ততা, এই ব্যস্ততার মাজত আমি তেনেকৈ দেখাত কিবা অসুবিধা আছে নেকি? নহয়, তিনটা তিনি ভাগে কৰক। নহয়, আমি কৈছো যে বিহুৰ যে ৰঙালী বিহুৰ যে আনুষ্ঠানিক ৰূপ, তাৰ তিনিটা ৰূপ দেখিবলৈ পোৱা যায়। হুঁচৰি কেৱল পুৰুষৰ, য'ত ডেকা বুঢ়া সকলোৱে মিলি গৃহস্থৰ মংগল সূচকৰ আধ্যাত্মিকতাৰ তাৰ প্ৰভাৱ থাকে। ডেকা গাভৰুৰ মুকলি বিহু, য'ত ডেকা গাভৰুসকলে মনৰ ভাৱ আদান প্ৰদান কৰে, তাত যিসকল বয়সস্থ লোক, বৃদ্ধসকলৰ অংশগ্ৰহণ তাত কৰা নহয়। আৰু গাভৰুসকলৰ সুকীয়া বিহু ৰূপ আছে, যাক কয় টকা বিহু, গাভৰু বিহু, জেং বিহু, যিটো ঢকুৱাখানাৰ গাঁৱত চলি থাকে। মই বিহু মঞ্চৰ কথা কৈছো, যে বিহু মঞ্চত এইবিলাক বেলেগ বেলেগে দেখুৱাৰ সম্ভাৱনা আছে, একেলগে দেখুৱালে কিবা আপত্তি আছে নেকি? আপত্তিটো আছে। আমাৰ যিটো পৰম্পৰা, আমি পৰম্পৰাক শ্ৰদ্ধা কৰিছোতো, আমি পৰম্পৰাক শ্ৰদ্ধা কৰি আমি এইখিনি কথা আমি মানি চলিছো। আমাৰ আজি আমাৰ শ্ৰদ্ধাৰ লীলা গগৈ প্ৰমুখ্যে যিসকল ব্যক্তি আছিলে, লক্ষ্মীনাথ বেজবৰুৱা, লীলা গগৈ প্ৰমুখ্যে যিসকল শ্ৰদ্ধাৰ ব্যক্তি, যায় যি বিহু সংস্কৃতিৰ কাৰণে আপ্ৰাণ চেষ্টা কৰিছিল, গতিকে আমি সেইসকলক শ্ৰদ্ধা জনাইছোঁ। আৰু এই বিহু, আমাৰ এই বিহু ইতিবৃত্তটো আপোনালোকে আমি কোনো স্পষ্টভাৱে ক'ব নোৱাৰোঁ, তবু আহোম ৰজাৰ দিনতে এই বিহুৱে ৰাজপোষকতা পাইছিল, বা অধিক বিহু মঞ্চলৈ মোটামুটি আহিছিল। মহাৰাজ ৰুদ্ৰ সিংহই তাক অস্থায়ী মঞ্চ স্থাপন কৰি তালৈ গৈছিল। কিন্তু মঞ্চত বিহু অনুষ্ঠিত হোৱাত আমি আপত্তি বৰ বিশেষ কৰিবলৈ কথা নাথাকে। কিন্তু এই যে সংমিশ্ৰণ যিটো হৈছে, বিহু নামৰ সংমিশ্ৰণ যিটো হৈছে, এইটো আচলতে আমাৰ পৰম্পৰাৰ আঘাত অনা হৈছে। নিয়মমতে আপোনালোকৰ যিটো নিয়ম, তাৰমানে বিহু মঞ্চতো কোনো গান গাব নাপায় নিয়মতে? আপোনাৰ মঞ্চতো মাইক লৈ পেলাই, এতিয়া মোৰ প্ৰশ্ন হৈছে, বিহু মঞ্চত কিবোৰ্ড গিটাৰ লৈ পেলাই বিহু গীত গাই থাকিব, তাত আপোনালোকে একো আপত্তি নকৰিব? এইখিনি মই মাজতে কৈছো, আচলতে বিহু গীত আমি যিটো কথা কোৱা হৈছে, আমি বিহু নামৰ সংৰক্ষণৰ লগত জড়িত। বিহু গীত আৰু বিহু নাম, এই দুটা কিছু পার্থক্য আছে। নিশ্চয় বিহু নাম বুলি কোৱাৰ লগে দলীয়ভাৱে পৰিৱেশন কৰা হয়, হুঁচৰিত, ডেকা গাভৰু মুকলি বিহু, গাভৰু বিহু, যিবিলাক নাম পৰিৱেশন কৰা হয় সেইবিলাক দলীয় কণ্ঠত, সমবেত কণ্ঠবিলাক কোৱা হৈছে বিহু নাম। আৰু বিহু সুৰক্ষা সমিতিয়ে কৈছো বিহু নামৰ সংৰক্ষণ হ'ব লাগে। যিটো কেছেটত গোৱা, যে এজন শিল্পীয়ে, এজন গায়কে গোৱা যিটো গীত, বিহু গীত, আমি সেই বিহু গীতৰ কথা কিন্তু আমি কোৱা নাই। আমি কৈছো বিহু মঞ্চত হওক, বিহু নামৰ পৰিৱেশন, বিহু গীতৰ পৰিৱেশন কথা আমি কোৱা নাই। বিহু গীতৰ পৰিৱেশন কৰক, সেই ক্ষেত্ৰত সন্মিলনী আছে, বিহু সন্মিলনীয় সমন্বয়ৰক্ষী সমিতি আছে, তেওঁলোকে সেই বিষয়টো চাওক। মই বিহু গুৱাহাটী, বৃহত্তৰ গুৱাহাটী বিহু সন্মিলনী সমন্বয়ৰক্ষী সমিতিৰ অজয় তালুকদাৰ আছে। অজয় তালুকদাৰ, কল্পনা কৰাক এটা দৃশ্য, এখন বিহু পাতিছে আপোনালোক, আপুনি কোনখন বিহু কমিটিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত? নিউ গুৱাহাটী ৰঙালী বিহু, আপোনালোকে এখন বিহু পাতিছে, ধৰক সেই বিহুত এতিয়া প্ৰথম অনুষ্ঠান ঢকুৱাখানাৰ হুঁচৰি নৃত্য, দ্বিতীয় অনুষ্ঠান এইবাৰ জেং বিহু, তৃতীয় অনুষ্ঠান পুৰুষ আৰু মহিলাৰ নৃত্য, কি আছিল সেইটো বুলি ক'লে ডেকা গাভৰু মুকলি বিহু, মুকলি বিহু, তেনেকৈ আপুনি অকল আয়োজন কৰিছে, তাত কোনো সাংস্কৃতিক সন্ধিয়া নহ'ব, তাত কোনো গান গাব নোৱাৰিব, তেনে এখন বিহু পতাটো কিবা মঞ্চত বিহু পতা কিবা প্ৰয়োজনীয় হ'ব গুৱাহাটী মহানগৰী বা চহৰ কেন্দ্ৰিক অঞ্চলত, এয়া সম্ভৱপৰ হ'ব? ধন্যবাদ অতনুদা, আমাক DY365ত নিমন্ত্ৰণ কৰি অনাৰ বাবে। আমাৰ বিহু সুৰক্ষা সমিতিয়ে তেখেতসকলে আচলতে বিহুৰ বিশেষজ্ঞ বুলি আমি ধৰি লওঁ। তেখেতসকলে বিহুৰ ওপৰত বহুত অধ্যয়ন আছে, তেখেতসকলে বিহু কেনেকৈ কোন কি ড্ৰেছ কোন সময়ত পিন্ধিব লাগে, কি সুৰ হ'ব লাগে, এইবিলাক বহুত অধ্যয়ন আছে। আমি হ'লোঁ, আমি সংগঠক, আমি বিহু মানুহৰ পৰা, অনুষ্ঠানৰ পৰা পইচা আনি, ষ্টেজ কেনেকৈ হ'ব লাগে, কেনেকৈ ডেকৰেশ্যন হ'ব লাগে, চাউণ্ডটো কেনেকুৱা হ'ব লাগে, পেণ্ডেলখন কেনেকুৱা হ'লে ভাল হয়, আমি তাতে সীমাবদ্ধতা থাকোঁ। গতিকে আমি চাওঁ যে দৰ্শকে আমাৰ অনুষ্ঠানটো চাই পিনে আমাৰ বিহুখনৰ দৰ্শকে কেনেকুৱা হ'লে, আৰু চানমাৰি বা লতাহিল বা ভৰলুমুখৰ বিহুৱে দৰ্শকে কি বিচাৰে, আমাৰ বিহুৰ অডিয়েঞ্চে কি বিচাৰে, আমি সেইটোক লৈহে আমাৰ অলপ কম্পিটিশ্যন আছে। দেখাত যদিও নাই, আমি তলে তলে ভাবোঁ যে নিজৰ বিহুখন শুদ্ধ কথা, ভাল সত্য কথা কৈছে। গতিকে আমি তথাপিতো তেখেতসকলক, যিহেতুকে বিহুৰ বিশেষজ্ঞ, তেখেতসকলক আমি শ্ৰদ্ধা জনাওঁ, তেখেতসকলক আমি কেবালানিও বহিছোঁ একেলগে, তেখেতসকলে যিবিলাক মত পোষণ কৰে সেইবিলাক আমি মানিবলৈ চেষ্টা কৰোঁ। আপুনি জানি সুখী হ'ব, যোৱা তিনি বছৰত গুৱাহাটীৰ প্ৰতিখন বিহু বিহু বিহুতেই আমাৰ বিহু তেখেতসকলে হুঁচৰি বুলি নকয় বা কিবা বেলেগ কয় আমি নাজানো। আমি তাৰমানে গুৱাহাটীত আপুনি মন কৰিব, আজিৰ পৰা 15 বছৰ আগতে প্ৰতিখন বিহুতে প্ৰায় মুকলি
ফিল্ডত মানে পথাৰত মুকলি বিহু বুলি অনুষ্ঠানটো চলি আছিল, কিন্তু যিহেতুকে বতৰৰ সময় সেইখিনি সময়ত বতৰৰ বহুত বিধি পথালি দিয়ে, পৰিৱৰ্তনৰ লগে লগে তেখেতে কৈছে যে সংস্কৃতিটো লাহে লাহে পৰিৱৰ্তন হয়, লাষ্টত বহুত কষ্ট কৰি যেতিয়া ত্যাগ স্বীকাৰ কৰাৰ পিছতো সেই বিহুখন অনুষ্ঠিত কৰিবৰ ওপৰত নাযায়, তেতিয়া আমি এই অনুষ্ঠানটোক আমি মঞ্চলৈ ঠেলি দিলোঁ বিহু কৰিলে, গতিকে তেতিয়া ৰাইজেও ভাল পালে, বহি সুন্দৰকৈ বহি আসন গ্ৰহণ কৰি মুকলি মানে হুঁচৰি বিহু উপভোগ কৰা হ'ল। কিন্তু তেখেতসকলে যিটো কয় যে বিহু হুঁচৰিত আচলতে মহিলাৰ প্ৰৱেশ নিশিক্ষ, এতিয়া আপোনালোকে বিচাৰিলে বোলে বিহু মঞ্চত জনপ্ৰিয় গীত আহিব, চিংগাৰ আহিব লাগিব, কালি বৰণ বিকাশ হওক, সীমন্ত শেখৰ হওক, জুবিন গাৰ্গ হওক, কোনোবা এজন হওক, সেইটোতো আপোনালোকে নিশ্চয় বিচাৰে। বিচাৰোঁ, চিংগাৰে গান গাব, গীত পৰিৱেশন কৰিব, কিন্তু কথা যে প্ৰতিযোগিতাটো বেলেগ বস্তু আৰু বৈশিষ্ট্যটো ৰক্ষা হ'ব লাগে, বিহু পৰম্পৰাটো ৰক্ষা হ'ব লাগে। যিহেতু আমি হিন্দী গীতৰ কথাটো আমি কৈছো, হিন্দী গীতটো বছৰেকত অন্য সকলো প্ৰতি মাহতে হিন্দী গীত গোৱাৰ সুবিধা থাকে, কাৰণ অসমত এতিয়া 12 মাহত 14টা অনুষ্ঠান হয়, আমি ৰাইজে পাতে, গতিকে সকলো অনুষ্ঠানতে হিন্দী গীত গক আমাৰ ক'বলৈ কথা নাই, আৰু আমি আচলতে বিহু সুৰক্ষা সমিতিয়ে হিন্দী গীত গক নগক আমি সেইমতে মতামত আমি এতিয়ালৈকে দিয়া নাই। কিন্তু কথাটো হ'ল এনেকুৱা ধৰণৰ, নাগালে ভাল, যিহেতু অসমীয়া সংস্কৃতিটো প্ৰচাৰ প্ৰসাৰ কেনেকৈ হ'ব, আমি যদি বিহুৰ এসপ্তাহ বা বিহু এটা মাহত বিহু মঞ্চত শিল্পীয়ে পৰিৱেশন কৰিলে পৰম্পৰাগত পোচাক পৰিধান কৰিব লাগে বিহু কেইদিন, সেইটো আমি কোৱা নাই, কিন্তু কৰিলে ভাল হয়, যিহেতু আমি সকলো অসমীয়া। কোনে কৈছে এইটো? কালি কালি আমি এটা কথা কৈছো যে আমি আচলতে এটা আহ্বান জনাইছো, আমি কাকো দাবী কৰিব নোৱাৰো, আমি অসমীয়া, আমি অসমীয়া হিচাপে বিহুৰ যিকেইদিন অনুষ্ঠান, বিহুৰ প্ৰথম 7 বিহুৰ দিনা যদি পৰা যায়, একো প্ৰত্যেকৰ নিজৰ এটা অধিকাৰ আছে, নিজৰ এইটো সুবিধা হ'ব লাগিব, তেওঁলোকে যদি মঞ্চত কীবোৰ্ড বজায়, কীবোৰ্ড বজাৰ সময়ত নিশ্চয় চুৰিয়াখন পিন্ধি তেওঁলোকে অসুবিধা হ'ব, এইটো সকলোৱে উপলব্ধি কৰিব, কিন্তু যদি পৰা যায় শিল্পীজনে পিন্ধিলে ভাল হয় বুলি আমি অনুভৱ কৰিছোঁ, সেইটো আমি আবেদন জনাইছোঁ। ঠিক আছে, মই যাম আপোনাৰ ওচৰত, মই তেজপুৰত পংকজ বৰদলৈ আছে, জনপ্ৰিয় বিহু গীতৰ শিল্পী পংকজ বৰদলৈ। পংকজ বৰদলৈ, স্পষ্টভাৱে আপোনাক স্বাগতম জনাইছোঁ, যে শেহতীয়াভাৱে বিহু মঞ্চক লৈ, বিহু গীত বিহু মঞ্চক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে, আপুনি কি ভাবে যে এতিয়া যি ধৰণৰ বিহু গীত চলি আছে, বিহু মঞ্চত এনেধৰণৰ গীতে আচলতে কিবা প্ৰভাৱ পেলাব? আপুনি যথেষ্ট এসময়ত জনপ্ৰিয়, এসময়ত আপুনি এতিয়াও জনপ্ৰিয় কণ্ঠশিল্পী, বিভিন্ন মঞ্চত আপুনি গীত পৰিৱেশন কৰি আহিছে দীৰ্ঘ সময় ধৰি, আজি 25-30 বছৰ ধৰি, আপুনি কি তফাৎ দেখা পাইছে, হঠাৎ বিহু গীতত কিবা তফাৎ দেখা পাইছে নেকি? নাই, কথাটো এনেকুৱা যে যিহেতু অনুষ্ঠানটো স্পষ্ট বাক আপোনাৰ, গতিকে স্পষ্ট কথা ক'লে আজিকালি দিগদাৰি হৈ যায়, স্পষ্ট কথা কোৱা মানুহৰ বৰ অসুবিধাত পৰিবলগীয়া, বিপদত পৰিবলগীয়া হয়। কথাটো এনেকুৱা হৈছে, যেতিয়া মই শুনিবলৈ পাইছোঁ যে বিহুৰ 7 বিহুৰ দিনা অসমীয়া সাজ পোছাক পিন্ধি বিহু গীত গাব গাব লাগিব মঞ্চত, হিন্দী গীত গাব নালাগে, মই এটা উদাহৰণ দি কওঁ আপোনাক এটা কথা। উদাহৰণটো এইটোৱেই যে বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱাল আৰু ভূপেন হাজৰিকা, আমাৰ মনীষী তিনিগৰাকী, এই তিনিগৰাকীৰ জন্ম অনুষ্ঠান বা মৃত্যু দিৱস আমি 20 জুন, 5 ছেপ্টেম্বৰ, 8 ছেপ্টেম্বৰ বা 17 জানুৱাৰীত পাতোঁ। এতিয়া কথাটো এনেকুৱা হ'ল যে জ্যোতিপ্ৰসাদৰ জন্মদিনা বা মৃত্যুদিনা জ্যোতিপ্ৰসাদৰ গান গাব লাগিব আৰু তাৰপিছত আৰু গাব নালাগে। ঠিক কথা তেনেকুৱা হৈছে যে বিহুৰ 7 বিহুৰ দিনা অসমীয়া সাজ পোছাক পিন্ধি বিহু গীত গাব লাগিব, তাৰপিছত আৰু পিছৰ 7 দিনৰ পিছত হিন্দী চিন্দী বিহাৰী বেংগলী পাঞ্জাৱী যি গান গাব পাৰে, এই কথাটো কোনো যুক্তিযুক্ততা মই থাকে বুলি মই নাভাবোঁ। যদি হয়, যদি বিহু সুৰক্ষা সমিতিয়ে ভাল কথা এটা কৈছে যে সাজ পোছাক পৰক, প্ৰত্যেক দিনাই বিহু গাওক, প্ৰত্যেক দিনাই জ্যোতিপ্ৰসাদৰ বিশ্বৰভা গান গাওক, সেইটো কিয় নকৰে? গতিকে 7 দিনা বিহু গাব লাগিব, 7 বিহুৰ দিনা সাজ পোছাক পিন্ধিবলৈ অসমীয়া মানুহে, তাৰপিছত 7 বিহু পিছদিনাখনে লং পেণ্ট পিন্ধি পেলাই হিন্দী গান গাব পাৰে। পংকজ বৰদলৈ এই 7 দিন আমাৰ জাতীয় উৎসৱ বিহু, সেইবাবে বিহু গীত গোৱাৰ কথা কোৱা হৈছে? নহয় নহয়, কথাটো মই এইকাৰণে কৈছো, 7 দিনেই বিহু নহয়, কিন্তু 7 বিহুটোৱে বিহু নহয়, আমাৰ গোটেই বহাগ মাহটোৱে বিহু, মোৰ মতে গোটেই বহাগ বিহু বুলি কয়, বহাগ বিহু গোটেই বহাগ মাহটোৱে বিহু, গোটেই বহাগ মাহটোৱে সাজ পোছাক পিন্ধি গাব লাগে তেনেহ'লে, বাকী 7 দিনা 7 বিহুৰ দিনা গাব, তাৰপিছত নাগাব, এইটো কোনো যুক্তি? অসমীয়া বুলি ক'লে অসমীয়া শব্দটো অকল 7 দিনতে অসমীয়া শব্দটো নুবুজায়। এতিয়া আপুনি পৰম্পৰাগত পোছাক পৰিধান কৰি বিহু গীত গাবলৈ ৰাজি আছে মঞ্চত? নহয় গাব পাৰোঁ, সেইটো একো ডাঙৰ কথা নহয়, সেইটো গোৱাটো আচৰিত কথা নহয়, কিন্তু মোৰ কথাটো হৈছে যে 7 দিনা এটা সিদিনা দেখিছে 7 বিহুৰ দিনা, 7টা বিহুৰ দিনা 7 বিহুৰ কেইদিন অসমীয়া গান গাওক, অসমীয়া সাজ পোছাক পিন্ধক, তাৰপিছত আৰু হিন্দী গীত গাব পাৰে, এইটো কেনেকুৱা কথা?
সেইটো কথা মই যুক্তিযুক্ত বুলি নাভাবো। হয় এক মিনিট, মই যাম আপোনাৰ ওচৰলৈ যাম। হয় মই আপোনাৰ, হয় দীপেন দাস ঠিকে কৈছে, পংকজ বোলে কেৱল সাত দিন কিয় অকল আমি পোচাক পৰিধান কৰিব লাগে। সাত বিহুৰ কথাটো এনেকুৱা, আমি সাত বিহু যে বিহুৰ পৰম্পৰা, সাতটা বিহুৰ কথা আমি কওঁ, আচলতে গোটেই বহাগ মাহত যেতিয়া বিহু অনুষ্ঠান আমি কৈছোঁ, বহাগ মাহত বিহু শেষ কৰক আৰু যদি সম্ভৱ হয় সকলো শিল্পীয়ে, সকলো সন্মিলনৰ আয়োজকসকলেও পাৰিলে বহাগৰ বিহুৰ অনুষ্ঠান আয়োজন কৰা বা পৰিৱেশন কৰাৰ সময়ত যদি সম্ভৱ হয় পৰম্পৰাগত সাজযোৰ পিন্ধিলে ভাল দেখা যায়। আমি এইটো এটা গোহাৰি জনাইছোঁ, কাকো দাবী কৰা আমাৰ এইটো শক্তি নাই। আমি এটা অসমবাসী ৰাইজক যিসকলে বিহু ভাল পায়, যিসকলে অসমৰ সংস্কৃতিক আঁকোৱালি ল'ব বিচাৰিছে, তেওঁসকলক বিনম্ৰ গোহাৰি, যদি পৰা যায় আপোনালোকে পৰিধান কৰিব। এতিয়া মঞ্চত যেতিয়া বিহু, মঞ্চত যেতিয়া হুঁচৰি গায়, মঞ্চত যেতিয়া বিহু গীত গায়, তেতিয়া দলেটো পৰম্পৰাগত পোচাক পৰিধান কৰে। কিন্তু মোৰ প্ৰশ্নটো হৈছে, পংকজ বৰুৱাই যেতিয়া কালি বিহু গীত গাবলৈ মঞ্চত উঠিব, হাতত গীটাৰ তবলাত কীবৰ্ড লৈ, তেতিয়া পংকজ বৰুৱাই ধুতি পঞ্জাৱী পিন্ধিব লাগিব নে? আমিতো পঞ্চাতেই কৈছোঁ যে এজন কীবৰ্ড বজোৱা এজন শিল্পী, কীবৰ্ড বজোৱা এজন আৰ্টিষ্ট, তেখেতে নিশ্চয় কীবৰ্ডখন যদি চুৰিয়া পিন্ধি ল'বলগীয়া হয়, এজন কীবৰ্ড বজোৱা নহ'ব তেখেতৰ আৰু। গতিকে আমি কৈছোঁ যিজন গায়ক বা যিজন শিল্পী যোনে গীত পৰিৱেশন কৰিব, তেখেতৰ ক্ষেত্ৰত যদি তেখেতে সুবিধা অনুভৱ কৰে, তেন্তে পৰম্পৰাগত সাজযোৰ বিহুৰ সময়ত পিন্ধি ল'লে বা অন্যান্য জাতীয় অনুষ্ঠানৰ সময় পিন্ধি ল'লে ভাল হ'ব। পবিত্ৰ শৰ্মা, মই আৰু এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ। আপোনালোকে বহুত নিয়মৰ কথা কৈছে, আপোনালোকে বিহু নামৰ কথা কৈছে, বিহু গীতৰ ওপৰত আপোনালোকে বাধা নিদিয়ে কিয়? যে মন গ'ল কথা নাই, কথা নাই, বিহু গীতৰ মাজত আপুনি মই একদম ৰেপ ভৰাই দিব পাৰিম, বিহু গীতত মই যি টি শব্দ প্ৰয়োগ কৰিব পাৰিম, তাত আপোনালোকৰ কোনো ধৰণৰ আপত্তি নাই? আমি প্ৰতিবাৰেই বিৰোধিতা কৰিছোঁ। শুনক, যিবিলাক বিহুত অশ্লীলতা আছে, আমি সেই বিহু গীতৰ বিৰুদ্ধে আমি কেতিয়াবাই কৈছোঁ। এতিয়া চাওক, মানে মই আচলতে অসুবিধাই পাওঁ, এই বাঁহৰ চুঙাৰ দৈ চৈ বিহু গীত আছে, মই পেপাৰত ব্যক্তিগতভাৱেও বহুবাৰ লিখিছোঁ। আৰু আমাৰ অলপ দুৰ্ভাগ্যজনক কথা যে আমাৰ মহিলা শিল্পী অধিক সংখ্যকে সেইকেইটা বিহুত যিকেইটা অশ্লীল। আৰু এটা সিদিনা শুনিছিলোঁ এদিন টিভিত, গাড়ী এখনত যাওঁতে যে কি অ ককা ডাঙৰ ভাই কিবা এটা এনেকুৱা এটা কিবা টকা চুং চাই এনেকুৱা, মই এইবিলাক গীত কেতিয়াও নুশুনো। কিন্তু সেইদিনাখন গাড়ীত বহি যাওঁতে, মই চৰকাৰী গাড়ীত বহি যাওঁতে মই ড্ৰাইভাৰটো বজাই যোৱা শুনিলোঁ। কিন্তু এইবোৰ গীতটো আমি আচৰিত কথা, এইবোৰ গীত গায়কজনে গাইছে কেনেকে, কোনটো হাতেৰে গাইছে? এইখন সমাজত আমাৰ বাই ভনী আছে, ককাই ভাই আছে, পিতৃ মাতৃ আছে, অভিভাৱকসকল আছে, এইসকলৰ আগত আমি অসমীয়া পৰম্পৰা, অসমীয়া সমাজ ইমান তললৈ আমি নামি গৈছোঁ যে আমি কথা কেথা কম্বল লৈ আমি কি কৰিম, শুম কি মেলিম, তাতকৈ পৰম্পৰাগত নহয় জানো, যিটো একদম থলুৱা শব্দ ব্যৱহাৰ কৰা হৈছে, পৰম্পৰাগত নহয়। শুনক, কিছুমান বস্তুত কিছুমান মানে আগৰ বিহু নামবিলাকত এখন ঢাকনি আছিলে, এতিয়া ধৰক কৈছে ও সৰু ফুলি ফুলি ফুলিয়া আছে, ও সৰু ফুল দেখি মৰম লাগে, ও সৰু ফুল ছিঙিব নোৱাৰি, ও সৰু ফুল মনত বেজাৰ লাগে, এইবিলাকতো আচলতে অলপ অলপ অশ্লীলতা আছে, কিন্তু ঢাকোন আছে, এইবিলাক গীতৰ এটা মৰ্যাদা আছে, এইবিলাক গীত গালেও মানে ধৰিব নোৱাৰে। কিন্তু ইমান অপেনলি, ইমান দুই এটা আশালীন শব্দ ব্যৱহাৰ কৰি আপোনাৰ গীত মাত পৰিৱেশন কৰিলে আমাৰ নেক্সট জেনেৰেশ্যনে আমাক কি ক'ব? অ' অসম, আচ্ছা চাওক, অসমত বিহু বন্ধ কৰি ওলাইছিলে এটা সময়ত ব্ৰিটিছ বগা চাহাবসকলে, কি কাৰণে? বিহুত কোনোবা কোনোবা ব্ৰিটিছ চাহাব বগা চাহাবক কৈছিল যে বিহুত অশ্লীলতা আছে, গতিকে অশ্লীলতাৰ কাৰণে বিহু বন্ধ কৰিব লাগে, যাৰ কাৰণে আনন্দীৰাম দাস, চেনিমাই দাস, মনমত তাটিঙা আহি পেলাই এটা দল লৈ আহি গুৱাহাটীত ব্ৰিটিছৰ সন্মুখত বিহু মাৰি দেখুৱাইছিল, বাপেকে ঢোল বজাইছিল, জীয়েকে নাচিছিল, সুন্দৰ বিহু নাম বিহু পৰিৱেশন কৰিছিল, আৰু এই সম্প্ৰীতি যদি বান্ধোন হিন্দু মুছলমানৰ পোৱা যায়, তাত পোৱা যায়। তেতিয়া আমাৰ ব্ৰিটিছ চাহাবক শুনিছিল যে আমাৰ বিহু চালে বোলে চালোঁ, আমাৰ বিহুত তেওঁ অশ্লীলতা ক'ত আছে? তেওঁ বগা চাহাবে ক'লে নাই, ইয়াত কোনো অশ্লীলতা নাই, তেতিয়া আমাৰ বিহু বেন কৰিব কেনেকে? গতিকে আমাৰ বিহুত অশ্লীলতা নাই, বিহুৰ গীতত নৃত্যত অশ্লীলতা নাথাকিব পাৰে, ঢোলৰ শব্দত অশ্লীলতা নাথাকিব পাৰে, এতিয়া বিহু গীতৰ কথাত কিন্তু অশ্লীলতা থকা বুলি অভিযোগ আহিছে। যি কি নহওক, এটা আমি বাণিজ্যিক বিৰতি ল'ম, পংকজ বৰুৱা আপোনাৰ লগতো পাতিম, অনুগ্ৰহ কৰি লাইনত থাকিব, বাণিজ্যিক বিৰতিৰ পিছত আমি কথা পাতিম, আমাৰ লগত বৰণ বিকাশ আছে, বৰণ বিকাশৰ কাষলৈ যাম, লৈছোঁ এটা বাণিজ্যিক বিৰতি। ৰঙালী বিহু আহি আছে, ৰঙালী বিহুৰ প্ৰাক মুহূৰ্তত আমি কথা পাতি আছোঁ যে বিহুৰ পৰম্পৰা ৰক্ষাটো কৰাটো অতি প্ৰয়োজনীয় হৈ পৰিছে নেকি। বিহু সুৰক্ষা সমিতিয়ে কেতবোৰ নীতি নিয়ম ঘোষণা কৰিছে, আজি ষ্টুডিঅ'ত তেওঁলোকে কৈছে যে বিহু গীত কি হয়, কেনে হয়, তাৰ ওপৰত তেওঁলোকক ক'বলগীয়া নাই, কিন্তু বিহুৰ নাম বা যেনেদৰে হুঁচৰি
মুকলি বিহু কি ধৰণে হ'বলৈ তেওঁলোকে বিভিন্ন আচলতে সেইটো যাতে আমি নীতি নিয়মৰ আঁতৰি নাযাওঁ, কাৰণ অন্যথা ভৱিষ্যতে ইয়াক আমি ইয়াৰ ওপৰত আমাৰ ধাৰণা সম্পূৰ্ণ সলনি হ'ব। কিন্তু ইয়াৰ লগে লগে প্ৰশ্ন হৈছে যে পৰম্পৰাগত পোছাক পৰিধান কৰিবলৈ কোৱা হৈছে, যে পৰম্পৰাগত পোছাক পৰিধান কৰিয়ে বিহু গোৱাটো সম্ভৱ নেকি, যে ধুতি পিন্ধি বিহু কি প্ৰয়োজনীয় আছে তাক লৈ প্ৰশ্ন হৈছে। বিহু মঞ্চত আধুনিককৰণ হৈছে, কিন্তু মই ব্যক্তিগতভাৱে কৈছোঁ যে মই 30-40 বছৰ ধৰি কিন্তু একেই মঞ্চ দেখি আছোঁ। 40 বছৰ আগতো মঞ্চত ভূপেন হাজৰিকা গান গাবলৈ আহিছিল, তাতো মিতালী চৌধুৰী গীত গাবলৈ আহিছিল। মিতালী চৌধুৰী তেতিয়াও কিন্তু হিন্দী গীত গাইছিল, ভূপেন হাজৰিকাই তেতিয়া নিজস্ব শৈলীত গান গাইছিল, বা হিন্দী গীতৰ পৰম্পৰা নতুন নহয়, অৰুণ দাসে তেতিয়াও হিন্দী গীত গাইছিল। গতিকে এতিয়া হিন্দী গীত গোৱাটো বন্ধ হৈছে, কমিছে, এইটো ভাল কথা যে বিশেষকৈ সুৰক্ষা সমিতিসমূহ বা উদ্যোক্তাসকলে বাধা দিয়াৰ ফলত। এই সমগ্ৰ বিষয়বস্তুবোৰ চৰ্চা কৰিবলৈ আমাৰ লগত বিহু সুৰক্ষা সমিতিৰ ডক্টৰ দীপেন দাস আৰু পবিত্ৰ শৰ্মা আছে, আৰু বৃহত্তৰ গুৱাহাটী বিহু সন্মিলন সমন্বয়ৰক্ষী সমিতিৰ অজয় তালুকদাৰ, কণ্ঠশিল্পী বৰণ বিকাশ আৰু তেজপুৰৰ পৰা উপস্থিত হৈছে কণ্ঠশিল্পী পংকজ বৰদলৈ। বৰণ বিকাশ, মই আপোনাৰ ওচৰত যাওঁ। বৰণ বিকাশে আজি প্ৰায় 20-25 বছৰ ধৰি বিহু গীত গাই আহিছে, বৰণৰ বহুত কেছেট ওলাইছে। যে বৰণে কিন্তু এতিয়া শেহতীয়াভাৱে যি বিহু গীত ওলাইছে, বৰণ বিকাশৰ বিহু গীতত মই দিৱানা শব্দটো ব্যৱহাৰ হৈছে, হিন্দী শব্দ ব্যৱহাৰ হৈছে। কিয় বৰণ বিকাশ এনেদৰে আপোচ কৰিবলগীয়া হৈছে, বিহুত কিয় হিন্দী গীত হিন্দী শব্দ ব্যৱহাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে? ধন্যবাদ প্ৰথমে অতনুদাৰ এই স্পষ্টবাক অনুষ্ঠানলৈ মাতি অনাৰ বাবে, আৰু ৰঙালী বিহুৰ কাৰণে সমগ্ৰ ৰাইজলৈ, অসমবাসী ৰাইজলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আচলতে মোৰ নতুনকৈ আগতে মই এনেকুৱা গান কৰা নাছিলোঁ, এবাৰ কৰিবলৈ বাধ্য হ'লোঁ। তাৰমানে আমাৰ ছ'চিয়েল ৰাইজসকলে কি বিচাৰে, তাৰমানে সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ হওক, কিবা এটা ৱৰ্ড এটা বিচাৰে, তাহ'লে হুক লাইন বুলি, হুক লাইন বুলি এটা আমাৰ এটা মানে হেৰিত থাকে, সংগীত জগতত এটা মানে গান সৃষ্টি শব্দ এটা থাকে, যে হুক লাইন এটা কৰিলেহে গানটো অকণমান চলে। তেনেকৈ মাছলৈ গৈছিলোঁ, এনেকুৱা ধৰণৰ গান কিছুমান চলিছে। কিন্তু মই এতিয়া মানে মোৰ দাদা এজনে লিখিছিল, গৌতম বৰা, দিল দিৱানা বিন সাজিনাকে মানে নহয় মানেনা, ভাল পা বুলি কৈ কৈ তুমি নিদিবা মোক বেঙেনা। তাৰমানে ভাল পোৱাটোক লৈ পেলাই তেওঁ এটা কৈছিল যে আমাৰ এটা কথিত কথা আছে যে তুমি মোক নঠগাবা, তাৰমানে সেই তেনেকুৱা পৰিস্থিতি আহিছে। তাৰমানে এতিয়া গান কৰিবলৈ উপায় নাইকিয়া হৈছে, তাৰমানে আমিও তাৰমানে খুব ধুনীয়া ভাল গান গ'লেও দৰ্শকে গ্ৰহণ নকৰে, যদি তাত হুক লাইন এটা নাথাকে। দাদা মই তাৰমানে ভাল গান মইও বহুত কৰি থৈছোঁ, তাৰমানে ফাগুনৰ ওপৰতো এটা গান কৰিলোঁ, আগতে বহুত গান গাইছোঁ, কিন্তু সেইখিনি ৰেছপণ্ডটো অলপ কম পাইছোঁ। কিন্তু এই গানটো যেতিয়া দিৱানা শব্দটো ব্যৱহাৰ কৰি দিয়া, সেইটো ৰেছপণ্ডটো অকণমান বেছি পাইছোঁ। এতিয়া আমি চলিব লাগে, প্ৰথম আমি প্ৰথম চাব লাগিব, আমি বিহু আমাৰ মেইন উপাৰ্জনৰ থলীটো হ'ল বিহু। বিহু আহিলে আমাৰ উপাৰ্জন থলীটো আহে, প্লাছ আমাৰ যোনখিনি মিউজিচিয়ানসকলে বজাই থাকে আমাৰ লগত, প্লাছ ছাউণ্ড থাকে, গোটেইখিনিৰ এটা পইচা এটা পায়। সেইটো কাৰণে আমি সেই বস্তুটো কৰিবলগীয়া বাধ্য হৈছোঁ। এতিয়া সেই গীত দিৱানা কিন্তু এটা কলি শুনাই দিব নেকি, আচলতে কেনেকৈ গাবলগীয়া হ'ল স্থায়ীখিনি? স্থায়ীখিনি তাৰমানে লিখিছিল, মানে আমি ভাবি আছিলোঁ যে কি গান কৰোঁ, গৌতম বৰাই লিখিছে, দিল দিৱানা বিন সাজনা কে মানে না ঐ মানে না, ভাল পা বুলি কৈ কৈ তুমি নিদিবা মোক বেঙেনা, ঐ মণিকা তোমাৰ কাৰণে ৰাতি উজাগৰে লিখিছোঁ কবিতা, লিখিছোঁ কবিতা মই। পংকজ বৰদলৈ আমাৰ তেজপুৰত আছে, পংকজ বৰদলৈ এটা সময়ত অতি ধুনীয়া ধুনীয়া বিহু আপোনাৰ মুখত আছিল, উকলি যৌৱনদয় যথেষ্ট জনপ্ৰিয় গীত আছিল। যে বৰণ বিকাশৰ দৰে কণ্ঠশিল্পীয়ে এতিয়া আপোনালোকে যথেষ্ট কণিষ্ঠ কৰে, বৰণ বিকাশে কৈছে যে বজাৰত টিকি থাকিবলৈ দিল দেমেলা বিন চেজন আছে মানেনা গা কথাও বিহু গীতত লগাই দিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে, আপুনি কি কয়? আৰু এই লগাই দিয়াৰ লগে লগে গানটো জনপ্ৰিয় হৈছে, গীতটো যেতিয়ালৈকে এনেধৰণৰ গান নকৰিছিল তেতিয়ালৈকে ইমান জনপ্ৰিয় হোৱা নাছিল, আপুনি কি কয়? বৰণ বিকাশৰ এটা কথা কওঁ, মোৰ ভাইটিৰ নিচিনা, আচলতে এইটো কথা নহয় যে চলি থাকিবৰ কাৰণে, টিকি থাকিবৰ কাৰণে কোনো বেলেগ এটা হিন্দী শব্দ লগাই পেলাই বিহু গীতত লগাই দিব, সেইটো মই বৰ ছাপোৰ্ট নকৰোঁ। কাৰণ বৰণকো কৈছো, মোৰ ভাইটিৰ নিচিনা, মই ভাল পাওঁ তাক, সি ভাল ছিংগাৰ, কিন্তু এনেকুৱা নকৰা ভাল, কিন্তু এনে নকৰা কাৰণে বিহু আপোনালোকৰ বহু শিল্পী যিসকল শিল্পী আগতে এদিনো সময় নাছিল বিহুৰ বতৰত, এদিনত দুখন তিনিখনকৈ বিহু মাৰিবলগীয়া হৈছিল, এতিয়া পংকজ বৰদলৈ দুখন তিনিখন বিহুকৈ ডেইলি মাৰিবলগীয়া নোহোৱা অৱস্থা হৈছে, ইয়াৰ বাবে এইবোৰ কাহিনী দায়ী নহয়নে? সেইটো কাৰণে মই নিজক দায়ী বুলি কেতিয়াও নকওঁ, সেইটো কাৰণে মই কেতিয়াও মই বিক্ৰী হৈ নাযাওঁ, মই তাৰ কাৰণে বিহু গীত এৰি পেলাই মই হিন্দী গীত, হিন্দী গীতৰ শব্দ কৰি পেলাই বিহু গীত কৰি পেলাই সেইটো মই কেতিয়াও নকৰোঁ। নিজৰ মানুহৰ নিজস্বতা থাকিব লাগে, সেইটো মই ভাবোঁ।
আমাৰ অসমৰ মানুহে অকল গান গান গাই খাই খাব লাগিব বুলি কোনো কথা নাথাকে। আমি খেতি কৰি খাম লাগিলে, যদি আমাৰ নিজস্ব নিজস্বতে হেৰুৱাই পেলাই যদি কৰিবলগীয়া হয় খেতি কৰিম, পাণ দোকান এখন দিম, ক'ৰবাত তেনেকে চলিম, টিকি থাকিবলৈ এনেকুৱা শব্দৰ প্ৰয়োজন এতিয়া হৈ গৈছে অসমীয়া সমাজখনত। এইটো বৰ দুখজনক কথা আৰু বৰ মানে সৰ্বনাশ কথা হৈছে অসমীয়া জাতিটোৰ কাৰণে। এইটো মই কেতিয়াও ছাপোৰ্ট নকৰোঁ আৰু মই ভাবোঁ অসমৰ ৰাইজে কেতিয়াও ছাপোৰ্ট নকৰে এইটো কথা। অসমৰ ৰাইজে তাকেই ছাপোৰ্ট কৰিছে, এতিয়া ৰেপ গালে তামাম হিট হৈ যায়, এদিনত ইউটিউবত আপোনাৰ 50,000-1,00,000 ভিউৱাৰশ্বিপ আহি যায়, আপুনি ধুনীয়া গান এটা এৰি দিলেও তাক নাচায়, গোটেই সংস্কৃতিতে সলনি হৈ গৈছে। একেবাৰে সঁচা কথা, একেবাৰে সঁচা কথা, একেবাৰে সঁচা কথা, সংস্কৃতি একেবাৰে সলনি হৈ গৈছে। কোনোবা এটা এনেকে টিকি থাকিবলৈ যদি আমি অপসংস্কৃতিয়ে গা কৰি উঠো, তেতিয়াহ'লে সেইটো আৰু মোৰ ক'বলগীয়া কি থাকিব? তেতিয়া আমাৰ দৰে শিল্পীবিলাক এনেকে থাকিব লাগিব। জ্যোতিপ্ৰসাদৰ গীত, বিশ্বভাগ গীত, ভূপেন্দ্ৰ, ইভিন ভূপেন্দ্ৰ গীত শুনিবলৈ নাই মানুহে এতিয়া মানে নোপোৱা হৈছে, এইটো বৰ ডাঙৰ কথা। বিহু বিহু মঞ্চত আচলতে জ্যোতিপ্ৰসাদ ভূপেন্দ্ৰ গীতবিলাক বেছিকে গাব লাগে, মোৰ কথা আমি কিন্তু মতলৈ পেলাই এবাৰ মই বিহু মঞ্চ কৰিম বুলি ভাবিছো, ছেভ ৰাইনো ছেভ কাজিৰঙা, মোৰ এইটো মত এবাৰ বিহুৰ মঞ্চৰ বাবে এইটো প্ৰথম গান মই কৰিম। তাৰমানে সেই গানটো খালি অকল যেন আমাৰ এশিঙীয়া গড় আমি সংৰক্ষণ কৰিব লাগে, অজয় তালুকদাৰ এটা প্ৰব্লেমটো এনেকুৱা হৈছে, কালি বিহু কমিটি বহিব, বিহু কমিটিৰ মিটিং বহিব, মিটিং বহাৰ লগে লগে ইজন শিল্পী আপোচ নকৰে, আগৰ সুৰত গান গাই আছে, তেওঁক মাতিব, তেওঁক মাতিব লাগে আপোনাৰ স্থানীয় কোন আহিব শিল্পী, কৈছে অমুক আহিব, নাই পইচা দিবলৈ বেয়া পায়, কোন শিল্পীয়ে গীত গাব, কৈছে অমুক জুবিন গাৰ্গ আহিব, ঠিক আছে ডনেশ্যন দিবলৈ ৰাজি থাকে, কোন শিল্পী আহিব, অমুক আহিব, যিজনে ভালকৈ গাব নোৱাৰে ষ্টুডিঅ'ত অট' টিউন মিলাই পেলাই গান গাবলগীয়া হয়, মই গালে হয়তো অট' টিউন কৰিলে তেনেকুৱা হৈ যায়, সেই শিল্পীক আপোনালোকে ষ্টেজত মাতিব, ট্ৰেকত গান গাব, সেইটো এটা বাধ্য হৈছে, আপোনালোকে জানো সেইটো চাই পেলাই শিল্পী মাতিবলগীয়া নহয়। হয় তনুদা, কথাটো ঠিক তেনেকুৱা নহয়, আমি সমন্বয়ৰক্ষী সমিতিয়ে কিছুমান আলোচনা বিলোচনা কৰি আমি এটা কথাত ঐক্যমত মতত উপনীত হৈছিলোঁ যে আমি আচলতে বিহু মঞ্চত আমি আধুনিক গীতৰ শিল্পীক প্ৰাধান্য নিদি আমি বিহু হুঁচৰি বা বিহু কুঁৱৰী বা আমাৰ যিবিলাক থলুৱা লোকবাদ্য আমি সেইবিলাক অগ্ৰাধিকাৰ দিম বুলি আমি এটা সিদ্ধান্ত লৈছিলোঁ। আৰু আপুনি ছাৰ্ভে কৰিলেও গম পাব গুৱাহাটীৰ প্ৰতিখন বিহুৱে যোৱা 4 বছৰৰ পৰা বিভিন্ন থলুৱা শিল্পীক প্ৰাধান্য দিছে বা আমাৰ কম্পিটিশ্যনবিলাক হৈছে। তথাপিতো কিছু সংখ্যক দৰ্শকে মানে আমাৰ যিবিলাক আপুনি ষ্টাৰ শিল্পীৰ কথা কৈছে তেওঁক নিবিচাৰা নহয়, কিন্তু যিসকল ষ্টাৰ শিল্পীৰ ৰাতি 12টা বজাত বা 11টা বজাত উঠি উদ্ভণ্ডালীয়া সৃষ্টি হয়, আপুনি যদি তাৰে স্কুটিনি কৰে, যিমানসকলে নাচি বাগি চিঞৰ বাখৰ কৰিছে তেওঁলোকৰ 90% কিন্তু আমাৰ বিহুখনত অৰিহণা শূন্য বুলি ক'লেও ভুল কোৱা নহ'ব। মাজতে যিটো কোৱা হ'ল যে বৰ্তমান আপোনাৰ দুই এটা শব্দ যদি ইউজ কৰা নহয় পপুলাৰ কৰিবৰ কাৰণে গীতটো নচলে। আমি এই ক্ষেত্ৰত কওঁ এটা কথা যে যিহেতু বিহু অনুষ্ঠান পতা হৈছে, বিহুৰ যি পৰম্পৰা তাক অক্ষুণ্ণ ৰাখিবৰ কাৰণে বিহুৰ মঞ্চত বিহু পৰিৱেশন কৰক, লোকসংগীতবিলাকৰ পৰিৱেশনৰ ব্যৱস্থা কৰক। আমাৰ ইতিমধ্যে সদৌ অসম বিহু অডিঅ' কেছেট বনালোঁ কালি ওলাই ষ্টুডিঅ'ৰ পৰা আনি পেলাই বজাৰত বেচিব গৈছোৱে, মই 1 পইচা নলওঁ, 50 টকা কি 10 টকা 20 টকাত চিডিখন বিক্ৰী হৈ যায়। গতিকে আজিকালি এটা নতুন ট্ৰেণ্ড হৈছে, শিল্পীয়ে বিহু এলবাম নবনায়, এটা গান বনায়, এটা গান বনাই সেই গানটোৰ ভিডিঅ' ৰেকৰ্ডিং কৰে, ড্ৰোন ধুনীয়া দামী হিৰোইন হিৰো লৈ পেলাই গোটেই শ্বুটিং কৰে, ব্যয়বহুল শ্বুটিং এটা কৰি 2-3 লাখ টকা খৰচা কৰে, কোনোবাই সেইটো চাবলৈ দি দিয়ে, দি দিয়াৰ লগে লগে যাতে সেই গানটো জনপ্ৰিয় হয়, সকলোৱে ভাল পায়, লগে লগে বিচাৰে সেই শিল্পীজনক মাতে। গতিকে শিল্পীয়ে আজিকালি একো এটা ভিডিঅ' প্ৰস্তুত কৰি আচলতে ইনভেষ্ট কৰে, শিল্পীয়ে কিয় ইনভেষ্ট কৰে যে তেওঁলোকৰ উপাৰ্জনৰ একমাত্ৰ স্থলীটো হৈছে বিহু মঞ্চখন, বিহুকেইদিনে তেওঁলোকে গান গাব পাৰে,
ত্রিশ দিন পঁয়ত্রিশ দিন চল্লিশ দিন যান বিহু হয় ভাল আর তেতিয়া গান গাব। গতিকে যদি গান গাবলে হলে যদি পয়সা নাপায় তাহলে কেনেক গান গাব সে একটা প্রশ্নের বিষয়ে আমি গোটাই বিষয়টি কথা পাতিম। জুবিন গার্গের কথাও আমি কথা পাতিম, কিছু বক্তব্য আমি দেখাম, কিন্তু লম একটা বাণিজ্যিক বিরতি। আমি স্পষ্ট ভাগত আলোচনা করে আছো বিহুর উপর, যে বিহুর মঞ্চত হিন্দি গীত গাব নালাগে আর বিহু মঞ্চত ধুতি পিঁধি পরম্পরাগত পোশাক পরিধান করার কথা কয়ে আছে। ধুতি পিঁধা বিহু, ধুতি পিঁধি বিহু পতাটা প্রয়োজনীয় হয় না নয় সেই বিষয়ে আমি বিতংভাবে চর্চা করছো। এইবার বিহু মঞ্চত জুবিন গার্গে হিন্দি গীত পরিবেশন করবনে নাই তাক লো বিতর্ক। যাবার এখন মঞ্চত বুড়া আঙুল দেখা দিয়েছিল মানে হিন্দি গীত পরিবেশন করবে, তো বাধা দিয়া হয়েছিল নুনমাটির বিহুস্থলীত। আপনাদের বিহুস্থলী আসছিল বোধহয় নয়, আপনার নিউ গুহাটি বাধা প্রদান করেছিল, তথাপিও জুবিন গার্গে হিন্দি গীত গাইছিল। আমি তেজপুরত ব্যস্ত থাকা জুবিনক সুধিছিলো হিন্দি গীত গোয়া হবনে নাই, বিহু কি হব, কি কৈছিল জুবিনে? এতিয়া আমি কাঞ্চনজঙ্ঘাত আছো, এতিয়া জাতীয় সাজপাৰ বা হিন্দি গীত এইবিল নাই, আর এখানে মানে গানতো নাই এটা বহুদিন, একদম যেটা বিহু আরম্ভ হবো গানত সোমাম আগো। এটা মানে সিনেমাখন শেষ করবো, সিনেমাখনের কারণে সহযোগ করো, আশীর্বাদ করো, মিশন চাইনা যেন সফল করলে কাঞ্চনজঙ্ঘা সফল করো। বহাগ বিহুত আপনি বিহু মঞ্চ যদি কমিটিয়ে প্রতিবাদ করে হিন্দি গীত আপনার নাই? প্রতিবাদ নকরে নয় কেলে প্রতিবাদ করবে, দুজন মানুষে করে বাকি কোনো নকরে। যাওয়া বছর পঞ্চল্লিশখন প্রোগ্রাম করেছো, মানে এবার পঞ্চাশখন করি। জুবিন গার্গের দাবি যে পঞ্চল্লিশখন বিহুত যাবার গীত গেলে মাত্র এখন বিহু কমিটিতে প্রটেস্ট করলে, যে কি নক জুবিনে এই সবর আগত দেখে জুবিনক মানে অনুরূপ প্রশ্ন করেছিল তেজপুরত লগ ধরে, যে সুদিছিল কি হবো যে হিন্দি গীত গোয়া হবো না। আর এই প্রশ্নটা আছিল যে জুবিনে যে হিন্দি গীত গায়, জুবিনে কুমার শানু মমত রফি বা কিশোর কুমার গীত না গায়, জুবিনে নিজের হিন্দি গীত গায়, নিজের হিন্দি গীত গাওয়াত কিনা বাধা আছে নাকি, কি কৈছিল জুবিন গার্গে? বিহু মঞ্চ আছে, বিহু মঞ্চত এবার জুবিন গার্গ দেখা যাবো না? বিহু মঞ্চ মানে অলরেডি বুক হয়ে গেল ত্রিশখনত বেশি প্রোগ্রাম, আর বুকিং চলি আছে এটা, আর প্রোগ্রাম করব কেন করব? কোন তারিখে প্রোগ্রাম আরম্ভ হবো? 15 পর স্টার্ট হব, ইতিমধ্যে বুকিং আরম্ভ হয়ে গেছে, বুকিং হয়ে গেল 30-35খন। ইতিমধ্যে যাবার যথেষ্ট বিতর্ক সৃষ্টি হয়েছিল জুবিন গার্গে হিন্দি গান গাইছিল, এবার হিন্দি গীত গোয়া হবো না? সেটা একটা জায়গাতে হয়েছিল আমার মালিগাঁও নুনমাটি, না মালিগাঁও নুনমাটি, সরি নুনমাটি হয়েছিল। সো তারপরতো গোটেবুর প্রায় 45খন প্রোগ্রাম করলো মানে যাবার 46, সো বাকি কোনো প্রবলেম হওয়া নাই, সেই ধরনের এবারও নহব। আর মানুষের যে গান বিচার, যে হিন্দি গান বিচার, সেখানে গান গোটে গোছর গাও। কিন্তু বহুতে কয় যে হিন্দি গান জুবিন গার্গ গাব না লাগে, সেটা কি কয়া? সেটা কিছু মানুষ এই একই কথাকে লাগি আছে ইমান বছর, এই আর এটা মানুষ করলে বেলেগ বহুত কাম আছে নয়, এটা সেই কথা চিন্তা করবো মানে। আর হিন্দি গান বলি নয়, মানে বিভিন্ন জায়গায় ইংলিশ গানও গাও, বড়ো গান গাও, মণিপুরী গাও, নেপালী গাও, সো যত যেটাকে বিচার মানুষ সেই ধরনের মানুষের হেৰি অনুযায়ী আশা অনুযায়ী মই গাঁও গাব পাৰিব লাগিব, চিংগাৰ সেইটো কৰ্তব্য। জুবিনে মঞ্চত গীত গায়, যিবোৰ গীত গায় জুবিনে নিজৰ গীত গাই আছে, জুবিনে কিন্তু বেলেগৰ গীত গোৱা নাই, সেই সম্পৰ্কত কি কয়? সেইটোৱে কথা আৰু, আচলতে মই যিকেইটা হিন্দী গান গাওঁ সেইকেইটা মই নিজে গোৱা গান, আৰু সেইকেইটা অকল অসমত বুলি নহয়, মই অসম বাহিৰত য'ত য'ত যাওঁ বা ইণ্ডিয়াৰ বাহিৰত য'ত য'ত যাওঁ চবতে যাব গাবলগীয়া হয় সেইকেইটা গান, কাৰণ সেইকেইটা গানৰ পৰা মোৰ পৰিচয় বলিউডত। চ' সেইকাৰণে মই নিজৰে গোৱা, নিজে গোৱা নিজৰ হিন্দী গানকেইটা মই গাবই লাগিব, সেইকেইটা জুবিনৰ গান আচলতে, মইতো বেলেগৰ গান গোৱা নাই। চ' সেই যুক্তিটো মানুহে বুজি পাব লাগিব যিসকলে অনুষ্ঠিত কৰি আছে। জুবিনৰ কথা, জুবিনে যি গাইছে নিজৰ হিন্দী গীত গাইছে, তাত গোৱাত বাধা কিয়? আমি শিৱসাগৰলৈ যাম, শিৱসাগৰত আমাৰ সাংবাদিক ভাস্কৰ আছে, ভাস্কৰ শিৱসাগৰত জুবিন গাৰ্গক অনাৰ কথা চলি আছে। এই মুহূৰ্তত প্ৰশ্ন হৈছে যে জুবিন গাৰ্গক যদি শিৱসাগৰত যায় হিন্দী গীত গোৱাত বাধা আছে নেকি, যে স্থানীয় যুৱকে কি কয়, জুবিনে হিন্দী গীত গাব লাগে নে নালাগে? হয়, আসলে ইতিমধ্যে শিবসাগৰ যে কেন্দ্রীয় বিহু, সেই কেন্দ্রীয় বিহুত জুবিনক আমন্ত্রণ করা নকরাক বর্তমান এটা আসলে আলোচনা চলি আছে, হয়তো জুবিন গার্গে আহিব, জুবিন গার্গে অনুষ্ঠান পরিবেশন করব। এই মুহূর্তত মূলত একাংশ জুবিন অনুরাগী আছে, জুবিন ফেন ক্লাবের একাংশ সদস্য, জুবিন ফাউন্ডেশনের মোক একাংশ সদস্য আছে, মই তেওঁলোকৰ ওচৰলৈ যাম। তাহলে বিহু ৰঙালী বিহু সমাগত, আর শিবসাগৰলৈ হয়তো কেন্দ্রীয় বিহুত জুবিনে গীত পরিবেশন করব। যিখিনি বিহু কমিটিয়ে যিখিনি আসলে বাধ্যবাধকতা আইন দিছে, জুবিনে কি পিন্ধিব, জুবিনে কি গান গাব, এই ক্ষেত্রত জুবিন অনুরাগী হিসাবে শিবসাগৰ তেওঁ কিবা বাধ্যবাধকতা থাকিব? প্রথমতে কওঁ, শিল্পীৰ কোনো ভাষা নাথাকে, শিল্পীৰ নিজস্ব এটা স্বাধীনতা আছে, তেওঁ হিন্দীয়ে হওক অসমীয়া হওক সকলো ধৰণৰ গীত পৰিৱেশন কৰিব পাৰে, ইয়াত কালচাৰেল ড্ৰেছৰ কোনো কথা নাহে, তেওঁ যিহেতু তেওঁ নিজৰ স্বাধীনতা আছে এজ এ কালচাৰেল শিল্পী। মইও কওঁ
তেওঁ যোনটো ইচ্ছা মতে কৰিব বিচাৰে সেইটো কৰাই উচিত। ধুতি পিন্ধি আচলতে গীত পৰিৱেশন কৰিব গৈছে, এইটো আচলতে কিমান দূৰ গ্ৰহণযোগ্য বা কিমান দূৰ সম্ভৱ? অসম্ভৱ বুলিও নকওঁ, কিন্তু কথাটো কি, তেনেকুৱা গান হ'ব লাগিব আৰু জুবিন দাৰ কাৰণে মই তেনেকুৱা কোনো বাধ্যতামূলক বা যিকোনো শিল্পীৰ কাৰণে তেনেকুৱা কোনো বাধ্যতামূলক কোনোবা বিহু এখন ষ্টেজত মই নাভাবোঁ। আৰু শিল্পীৰ ভাষা নাই, এওঁটো ক'লেই এতিয়া। আৰু জুবিন দা হৈছে আমাৰ অসমৰ এজন অমূল্য সম্পদ বুলিয়ে ক'ব লাগিব, আৰু তেখেতক আমি সকলোৱে অনুকৰণ কৰোঁ। আমি ইয়াৰ পৰা শিৱসাগৰ পৰা জুবিন ফাউণ্ডেশ্যনৰ ফালৰ পৰা আমি যিখিনি তেওঁক আমি আগত লৈ পেলাই কাম কৰোঁ। আহিম, মোৰ একাংশ যুৱতী আছিলে, জুবিন অনুৰাগী আছে। জুবিনে কি পিন্ধিব কিনি পিন্ধিব আচলতে তাক লৈ অলপ বিতৰ্ক হৈছে। পুনৰ বিহু আহিছে, পুনৰ জুবিন বিহু শিৱসাগৰ আহিব, এই ক্ষেত্ৰত আপুনি অনুৰাগী হিচাপে কি কয়? হয় হয়, জুবিন গাৰ্গ ধুতি পিন্ধি যে গান গাবলগীয়া সেইটো কোনো মানে কথা নাই। জুবিন গাৰ্গ নিজৰ ড্ৰেছ পিন্ধিব, নিজৰ কমফৰ্টেবল যোনটো হয় মানে ফিল কৰে সেইটো পিন্ধিব পাৰে। আৰু ভাষা গানৰ ক্ষেত্ৰত কওঁ, জুবিন দাৰ নিজৰ হিন্দী গান তেওঁ নিজে গাব, তেওঁ নিজে যিহেতু সেইবিলাক হিন্দী গানৰ পৰা তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত সন্মান বুটলিবলৈ সক্ষম হৈছে। তাৰপিছত সেইটোৱে কথা আৰু। জুবিন কি ক'ব, আচলতে জুবিনে হিন্দী গান গাব লাগে নালাগে? হয়, প্ৰথমতে কওঁ, এখন অসমীয়া, আমি অসমীয়া বুলি নিজকে পৰিচয় দিওঁ আৰু ইয়াতে বিভিন্ন জাতি জনজাতিৰ লোক বাস কৰে, হিন্দী ভাষী লোকো থাকে। আৰু যেতিয়া জুবিন দাক প্ৰতিখন ষ্টেজলৈ মতা হয় তেতিয়া সকলোৱে বিচাৰে নিজৰ এটা গান গোৱাটো, বা হিন্দীয়ে হওক, বঙালীয়ে হওক, বা বিভিন্ন নেপালীয়ে হওক, সকলো প্ৰকাৰে গান গোৱা স্বাধীনতা এজন শিল্পী থাকিব লাগে মোৰ বোধে। হয়, এইটো বৰ দুখৰ কথা, প্ৰত্যেক বছৰে আমি দেখোঁ বিহু মঞ্চ বিহু সন্মিলনৰ পূৰ্বে পূৰ্বে আমি জুবিন দাক বিতৰ্কক লৈ এনে। আচলতে মই এইটো কথা কওঁ, যিসকল আমাৰ উদযাপন সমিতিসকল আছে অসমৰ বিভিন্ন প্ৰান্তৰ, তেওঁলোকে যোৱা 25টা বছৰ জুবিন দাক দেখি আহিছে, তেওঁ কেনেদৰে মঞ্চত গীত পৰিৱেশন কৰে আৰু তাৰ তেখেতক লৈ লৈ বিশেষকৈ জুবিন দাকক লৈ যে ধুতি পিন্ধি গীত পৰিৱেশন কৰিব লাগিব এনেকুৱা কোনো কথা নাই। আৰু ইতিমধ্যে জুবিন দাকে স্পষ্টভাৱে কৈ দিছে যে মই এইবাৰো হিন্দী গীত গাম, তাতে আগতীয়াকৈ জনাইছে আৰু এইটোৰ লগতে জনাইছে যে মোক যদি কোনোবাই নামাতে মতাত বেয়া পাবলগীয়া একো নাই। আৰু এজন শিল্পী, আজি জুবিন গাৰ্গৰ দৰে এজন শিল্পী অকল অসমীয়া গান হয়, আজি 90% অসমীয়া গান গাইছে, কিন্তু তাৰ সমান্তৰালভাৱে ভাৰতৰ বিভিন্ন ভাষাৰ গান গাইছে, যাৰ ফলস্বৰূপে 100% শিল্পী হিচাপে প্ৰতিষ্ঠিত হৈছে। গতিকে মই ভাবোঁ যে হিন্দী গান গোৱাত কোনো আপত্তি থাকিব নালাগে। যিদৰে এজন বাহিৰা ৰাজনৈতিক নেতাই আজি হিন্দী ভাষাত কোনো এটা ভাষণ দিয়ে তেতিয়াতো আমাক কোনো আপোচ নকৰে, ঠিক তেনেদৰে এজন হিন্দী ভাষীয়ে আমাৰ জুবিন গাৰ্গক আমি যদি কওঁ বিশ্ব দৰবাৰত আমি পৰিচয় কৰাম, সেই ক্ষেত্ৰত হিন্দী গান গালেও মানুহে ক'ব যে হয় এজন আমুক শিল্পী, এখেতে এনেকুৱা ধৰণে হিন্দী গীত গাইছে। গতিকে ই আমাৰ বাবে খুব দুখৰ। কি ক'ব আপুনি, কি ক'ব জুবিনে গাব লাগে নালাগে? ভাস্কৰ, মোৰ সময় কম আছে, ইমান বাধ্যতামূলক নহয়, তেওঁ ধুতি পিন্ধি মানে ধুতি পিন্ধি গাব নালাগে বা লাগে তেনেকুৱা ধৰণৰ কোনো কথা নাই, কিন্তু হিন্দী গানবোৰ গাব পাৰে। বোলে আচলতে জুবিনৰ এজন তুলনীয়া আচলতে ভায়েক আছে, মই তেওঁৰ ওচৰলৈ যাম শেষৰটো প্ৰশ্নমতে আচলতে যাম। নীলম আছে, জুবিনে আচলতে ভায়েক পাতি লৈছিলে শিৱসাগৰ আহি পেলাই, জুবিনক লৈ পুনৰ ভিতৰ কৈছে আকৌ শিৱসাগৰ কেন্দ্ৰীয় আচলতে জুবিন অহা অনাক লৈ আচলতে এটা প্ৰস্তুতি চলি আছে, কি ক'বা? নহয় বিশেষ একো নাই, এতিয়া আপুনি লাষ্ট আপুনি পাপনৰ কেছটো চাওক। যিদৰে পাপনক লৈ এটা সৰু কথা কিমান ডাঙৰ কৰিলে মই সেইটো কবলৈ যোৱা নাই, যিগৰাকীয়ে সেইবিলাক কথা জুবিনৰ প্ৰসংগত সুধিছিলে, জুবিনে হিন্দী গান গাব নে নাগায় বা জুবিনে কি পিন্ধিব? জুবিনে 12 মাহত অকল মানুহৰ কাণে কানে, কিন্তু বছৰত এমাহে ওলাই আহে বহাগ মাহত সেই বিতৰ্ক মানুহখিনি, আৰু বিতৰ্ক মানুহখিনি বিচাৰি ফুৰে এবাৰ পাপনৰ লগত কৰোনে কামটো, ঠিক আছে ভাস্কৰ, তেওঁলোকৰ চিন্তা সেইটো চৰ্চা কৰে, ভাস্কৰ লতা আহিলে সেইটো চিন্তা কৰে, ভাস্কৰ আমি জুবিন দাক ভাল পাওঁ, জয় জুবিন দা, আৰু চিন্তা পাওঁ ভাস্কৰ, বহুত বহুত ধন্যবাদ ভাস্কৰ, বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে বৰ তাৎপৰ্যপূৰ্ণ কথা কৈছে যে একাংশ মানুহে ভাবি থাকে এইবাৰ কাক মানে কোবাম, জুবিন গাৰ্গ নে পাপন। যি কি নহওক আমি এটা বাণিজ্যিক বিৰতি ল'ব লাগিব, বাণিজ্যিক বিৰতিৰ সৈতে আমি পংকজ বৰুৱাৰ সৈতে পাতিম আমাৰ অতিথিসকলে। আৰু বহু গুৰুত্বপূৰ্ণ কথা আছে যে থলুৱা বিহু বাদ্যযন্ত্ৰ আমি বিহু বিহু কৈ আছোঁ, জুবিন গাৰ্গক আমি 6 লাখ টকা দিব পাৰোঁ, বৰণ বিকাশক 2-3 লাখ টকা দিব পাৰোঁ, এই ঢোল বজাব অহা মানুহজনক টকা 10,000 দিবলৈ আমি কিয় বেয়া পাওঁ? বিহু কমিটিয়ে সেইটো বাধ্যতামূলক নকৰে কিয়, নহয় ঢুলীয়া শিল্পীসকলক অধিক পইচা দিবলৈ সেইটো নিয়ম কৰক, এনেই কেৱল কাপোৰ পিন্ধিব কোনেই ডাঙৰ কথা নহয়। আমি পাতিম লৈছোঁ এটা বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে বিহুৰ ওপৰত আলোচনা কৰি আছোঁ, পৰম্পৰাগত পোচাক পৰিধান কৰিব লাগে, বিহুগীতত থলুৱা গীত পৰিৱেশন কৰিব লাগে, হিন্দী গীত বাতিল কৰিব লাগে, এনেধৰণৰ বিভিন্ন বিতৰ্ক সৃষ্টি হৈছে যে ধুতি পিন্ধি বিহু আয়োজন কৰাৰ প্ৰশ্ন উত্থাপন হৈছে।
বহুতে সাত বিহুৰ কথা কৈছে, বিহুৰ প্ৰথম সাতটা দিন পৰম্পৰাগত পোচাক পৰিধান কৰাটো ভাল বুলি কৈছে, কিন্তু বিহু আজি এনেকুৱা হয় যে বহাগী বিদায় আগৰ পৰা আছিল, তো বহাগ মাহ শেষ হৈ বহাগ জেঠ শেষ হৈ যায়গৈ বিহু চলিয়েই থাকে, বিহু এইবাবেই চলি থাকে। ইয়াৰ বাবে আপুনি আচলতে কমিটিসকলক দোষাৰোপ কৰিব নোৱাৰে, কমিটিসকলে বিচাৰে মনোমত এজন শিল্পীক তেওঁলোকে বিচাৰে। এতিয়া দুই ধৰণৰ কথা হয় যে শিল্পী সময় অনুসৰি বিহু ডেট ঠিক কৰা হয়, যে শিল্পীয়ে কয় যে মোৰ এতিয়া এইকেইদিনত ডেট নাই, মই আছে জেঠৰ ইমান তাৰিখে পাৰিম, গতিকে কমিটিয়ে জেঠৰ ইমান তাৰিখে বিহু আয়োজন কৰে। এনেকুৱা হৈছেগৈ যে গুৱাহাটীতো এনেধৰণৰ আজিকালি বিয়া পাতিবৰ ক্ষেত্ৰত যে জ্যোতিষীৰ কথা মতে বিয়া নাপাতে, কোন তাৰিখে ডেট চাই যে বিবাহ ভৱন কোনদিনা খালী আছে, বিবাহ ভৱনটো চাই লয়, তাৰপিছত বিয়াৰ ডেট পাতে। গতিকে এনেকুৱা হ'লে এতিয়া পুহ মাহতো বিয়া অনুষ্ঠিত হ'ব, আৰু এনেকুৱা হ'লে বহাগ কি চ'ততো বিহু অনুষ্ঠিত হ'ব। গতিকে বৰণ বিকাশ, বিহু কেতিয়াবা তোমাৰ আৰম্ভ হ'ব? মোৰ আপোনাৰ 12 এপ্ৰিল, 12 এপ্ৰিল চ'ত মাহ নিশ্চয় হয়। বৰণ বিকাশে এইবাৰ চ'ততে বিহু আৰম্ভ কৰিব, যে অকল বৰণ বিকাশেই নহয় বহু শিল্পী আছে। চ'তৰ বিহু পৰম্পৰা আছে, চ'তৰ ৰাতি বিহু পৰম্পৰা, ৰাতি বিহু পৰম্পৰা আছে, চ'তত বিহু আৰম্ভ হৈছিল কৰিছিল, আৰু এতিয়াও সোণোৱাল জনগোষ্ঠীৰ মাজত আৰু মৰাণ জনগোষ্ঠীৰ মাজত এতিয়াও চ'তৰ বিহু পৰম্পৰা আছে, আৰু সেইমতে সেইফালে শদিয়া আৰু সেই চাইড বাৰেকুৰি অঞ্চলৰ হেৰি চাগে বৰণ বিকাশ চাগে শদিয়াৰ ফালে কিবা কাৰ কৈছিল, কোন সম্প্ৰদায় গ'লে আপুনি? মৰাণসকলৰ, মৰাণ জনগোষ্ঠীৰ চাগে বিহুত আপুনি ভাগ ল'ব? নাই নাই, ক'ত গুৱাহাটীত পানীখাটিত কৰিব। আচলতে তেওঁলোকে আগতে আৰ্টিষ্ট নাপায় কাৰণে পাতি দিলে, বাকী আৰ্টিষ্টক চাগে সোনকালে পাই যায়, মই দুখ নিদিওঁ, কাৰণ সকলোৱে বিহুত ফূৰ্তি কৰিব বিচাৰে এনেধৰণৰ পাতে। এই ক্ষেত্ৰত আৰু এটা প্ৰশ্ন আহিছে যে বিহুগীতৰ আমি বিৰাট কথা পাতি আছোঁ, শিল্পীৰ কথা কৈ আছোঁ, আমি শিল্পীসকলৰ মাননী এইকেইদিন দেখুৱাই আছোঁ, যিসকলে ঢোল বজায় বছৰকে বছৰে ঢোল বজাই আছে, ঢোলৰ ওজাসকল আছে, তেওঁলোক মেইন বস্তু, বিহুৰ প্ৰধান বস্তু তেওঁলোক, ঢোলৰ ওজা হুঁচৰি গোৱা পাৰ্টি, তেওঁলোকে কেই পইচা পায়? মই গুৱাহাটীলৈ বহা উজনি অসমৰ বহু পাৰ্টি দেখিছোঁ, ঢোলৰ পাৰ্টি আহি পেলাই বিহু কমিটিত বিহু মাৰে, দুই তিনিখন বিহু কমিটিত বিহু মাৰে, 5-10 হাজাৰ পায়, ক'ৰবাত পুৰস্কাৰ পালে পইচা পায়, আৰু এইকেইদিন ক'ৰবাত ধৰমশালা বা ক'ৰবাৰ অতিথিশালাত থাকে, আৰু সময় সুযোগ পালে কাৰোবাৰ কাৰোবাৰ ঘৰত গৈ পেলাই হুঁচৰি মাৰি পেলাই এটা বৰঙণি তেওঁলোকে সংগ্ৰহ কৰে, যাতে তেওঁলোকে অহা যোৱাৰ ভাড়াটো আদায় ল'ব পাৰে। এই অৱস্থা হৈছে বিহুৰ, আমি পৰম্পৰা ৰক্ষাৰ কথা কথা কৈছোঁ, যিসকলে ঢোল তাল পেপা গগনা বজায় তেওঁলোকক আমি কেই পইচা মাননি দিছোঁ? হয় দীপেন দাস, এটা খুব প্ৰাসংগিক প্ৰশ্ন, আমি এই বিষয়টো যোৱাকালি আমি উত্থাপন কৰিছিলোঁ যেনেদৰে শিল্পীসকলক এটা বুজন পৰিমাণে মাননি দিয়া হয়, আমি সেই ক্ষেত্ৰত আমাৰ ক'বলগীয়া কথা বিশেষ নাথাকে, সেইটো নিৰ্ভৰ কৰিব আয়োজক সমিতি আৰু সেই সংশ্লিষ্ট শিল্পীজনৰ ওপৰত। কিন্তু আমি কৈছোঁ যে বিহুৰ যি পৰম্পৰা, হুঁচৰি, মুকলি বিহু, গাভৰু বিহু, এই অনুষ্ঠানবিলাক বৰ্তাই ৰাখিছে সেই বিহুৱা বিহুৱতীসকলে। কিন্তু বহু ক্ষেত্ৰত দেখা যায় যে বিহু সমিতিবিলাকে এই বিহু দলবিলাকক নিমন্ত্ৰণ কৰে সন্ধিয়া 8 বজাত সাংস্কৃতিক অনুষ্ঠান উদ্বোধন কৰিবৰ কাৰণে, তেওঁলোকে অনুষ্ঠান পৰিৱেশন কৰিবলৈ দিয়ে নিশা 11 বজাত, 12 বজাত, আৰু মাননি দিয়ে 5,000-6,000। অত্যন্ত দুখৰ কথা, আমি বিহু সুৰক্ষাৰ কথা কৈছোঁ, অথচ বিহু যি সুৰক্ষা দিছে বিহু দলবিলাক আমি তেওঁলোকক অৱজ্ঞা কৰিছোঁ। গতিকে আমি আজি এই মঞ্চৰ পৰা আহ্বান জনাইছোঁ যে বিহু দলবিলাক জীয়াই থাকিলেহে বিহু সুৰক্ষিত হ'ব, বিহুৰ কৃষ্টি জীয়াই থাকিব। মই এটা গৱেষণাৰ কাম কৰি আছোঁ বিহুৰ ওপৰতে, আমি যে উজনি অসমত যদি আপুনি যায়, চৰাইদেউ হুঁচৰি দল, ডিগবৈ দিহিং পাটকাই দল, মৰাণ ছাত্ৰ সন্থাৰ নেতৃত্বত এনাজৰী হুঁচৰি দল, ৰংঘৰ বিহু দল, অংকুৰ বিহু হুঁচৰি দল, এই গোটেই দলবিলাক আজিকালি নাই। ইয়াৰ মূল কাৰণ কিন্তু অইন একো নহয়, তেওঁলোকৰ পৰ্যাপ্ত পুঁজিৰ অভাৱ। আপুনি এটা কথা উনুকিয়াই দিছে যে গুৱাহাটীৰ দলবিলাক আহে, কম্পিটিশ্যনবিলাক কৰিবলৈ আহে, তেওঁলোকে কি কৰে, দিনৰ ভাগত মানুহৰ ঘৰত হুঁচৰি কৰে, কৰি 5,000-4,000 টকা গোটাই, গতিকে তেওঁলোকে আকৌ যাবৰ কাৰণে সেই পইচাই তেওঁলোকৰ খৰচ বা এইখিনিতে কথাটো মই কৈছো। আমি এটা কথা কৈছোঁ যে 1,00,000 টকা পুৰস্কাৰ দিয়া হয়, 1,50,000-30,000। এতিয়া কথা হ'ল, সেই পুৰস্কাৰটো ল'বৰ কাৰণে 10-15টা দল আহে উজনি অসমৰ পৰা, তেওঁলোকে যদি পুৰস্কাৰ পালে 1,00,000 টকা এটা দলে পালে, 20,000 যদি পালে এটা দলে পালে, বাকী 7টা দলে 1 টকাও নাপায়, পকেটৰ পইচা খৰচ কৰি সেই বিহু কৰিবলৈ আহিছে। গতিকে আমি আজি এই মঞ্চৰ পৰা এটা অনুৰোধ জনাইছোঁ বিহু সন্মানীবিলাকলৈ যে আপোনালোকে 1,00,000 টকা পুৰস্কাৰটো কমাই 50,000 দিয়ক, বাকী 50,000 টকাটো প্ৰত্যেক দলকে অহা যোৱা যাতায়াতৰ খৰচ দিয়ক, যাতে সকলো দলৰ সদস্যই এটা ন্যূনতম হ'লেও পাৰিশ্ৰমিক, সাধাৰণতে নামনি অসমৰ মুকলি বিহু তেতিয়া ব্যৱস্থা গ্ৰহণ কৰে। আৰু এটা কথা আছে, ইয়াতে আমি পাৰিশ্ৰমিকৰ কথা কৈছোঁ, সাজপাৰ কিন্তু শুদ্ধ ৰূপটো সেই বিহু দলবিলাকৰ সদস্যসকলেহে বজাই ৰাখিছে। গতিকে আমি এইটো অনুৰোধ কৰিছোঁ এই ক্ষেত্ৰত সেই বিহু দলবিলাক আহে, হয় কথাটো হয় যে বিহু দলবিলাক আহে, বিহু দলক দিয়া নহয়, আৰু এতিয়া শেহতীয়াভাৱে ডাঙৰ এটা অভিযোগ চলে বিহুৰাণী বা বিহু সামগ্ৰী বা এনেধৰণৰ প্ৰতিযোগিতাত আজিকালি 2 নম্বৰ চলে, যে ইমান টকা 1,00,000 টকা পাম, বিচাৰকক ইমান পইচা দিম, বাকীটো পুৰস্কাৰ আমি, এনেধৰণৰ বহু ঘটনা সংঘটিত হৈ আহিছে। হয় কিবা এটা কব বিচাৰে অজয় তালুকদাৰ? হয় অতনুদা, মই তেখেতৰ কথাত দুটামান কথাত একমত নহয়। আপুনি যদি যোৱা 3-4 বছৰ ধৰি যদি চাই বিহু হুঁচৰি তেখেতে যিকেইটা দলৰ কথা ক'লে, হয় তেখেতে এটা সমীক্ষা ঠিকে আগবঢ়াইছে, 12-13টা উজনিৰ পৰা দল আহে, আৰু সেই দলকেইটাই গুৱাহাটীৰ যিকেইখন আগশাৰীৰ বিহুতলী আছে তাতে পৰিৱেশন কৰে।
যোৱা তিনি চাৰি বছৰত কিন্তু আমি সমন্বয়ৰক্ষী সমিতি যেতিয়াৰ পৰা আমি মানে একগোট হ'লোঁ তেতিয়াৰ পৰা তেওঁলোকে হোটেলত বা মানুহৰ ঘৰে ঘৰে হুঁচৰি গাব লাগে কণ্ডিশ্যন আমি হ'ব দিয়া নাই। তেখেতসকলক আমাৰ যাতায়াতীভাৱেও আমি পইচা দিছোঁ, প্লাছ প্ৰাইজ মানিটো যথেষ্ট বঢ়াই দিছোঁ আৰু থকা খোৱাৰ ব্যৱস্থা আমি কৰি দিছোঁ। ভাল কথা, হয়, আপোনালোকক সেইকাৰণে ধন্যবাদ জনাইছোঁ। কিন্তু প্ৰত্যেকখন বিহু সন্মিলন মানে কথাটো হৈছে আপোনাৰ ল'ৰা ছোৱালী হয়তো ডাঙৰ হৈছে, আপোনাৰ ল'ৰা ছোৱালীজনক আপুনি পাশ্চাত্য সংগীতত হয়তো আগবঢ়াই দিছে, কিন্তু আপোনাৰ ছোৱালীটো কোৱা নাই যে তুমি বিহু নাচা, বিহু শিকিবা, বিহুৰ ভৱিষ্যত আছে, আমি অসমীয়া মানুহ, বা মই আপোনাৰ ল'ৰাটো কোৱা নাই আপুনি ঢোল বজাওক, তাল বজোৱা, তুমি সেইটো কোৱা নাই। আমাৰ গুৱাহাটীত যদি চাই আজিৰ পৰা 10 বছৰ আগতে কিন্তু গুৱাহাটীতো বহুত কেইটা বিহু হুঁচৰি দল আছিল, কিন্তু আজিৰ ডেটত যদি আপুনি সমীক্ষা চলায় দশম অসম আৰক্ষী বেটেলিয়নৰ যিটো দল সেইটো আচলতে চাকৰি সূত্ৰে সেইটো দল আছে, বাকী কোনো দলে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পৰাকৈ সামৰ্থ্য নাই বুলি মই ভাবোঁ। সামৰ্থ্য নাইকা কিন্তু মূল কাৰণটো পুঁজি, উজনি অসমৰ পৰা বিভাগসকলক অনা হয়, এজন ল'ৰাক এগ্ৰিমেণ্ট কৰে, এটা দলৰ ফাইনেঞ্চিয়েলজনে এগ্ৰিমেণ্ট কৰে 30,000 টকাত, সেই 30,000 ক'ত পৰা দিব? এখন মেলাত তেওঁলোকে যদি প্ৰথম পুৰস্কাৰ পায় 1,00,000 টকা তাৰ পৰাই দিব, কিন্তু 1,00,000 টকা পুৰস্কাৰ যদি নাপায় তাতে তেওঁলোকৰ নিজৰ পকেটৰ পইচাহে মোৰ কথাটো এনেকুৱা যে যিহেতুকে আমি নিজৰ ল'ৰা ছোৱালী বা নিজৰ হেৰিকে আমি দিবলৈ কুণ্ঠাবোধ কৰি আছোঁ বা সুবিধা দিব পৰা নাই। এতিয়া যুগ এনেকুৱা, কথাটো ভুল বুজি আছা, মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনীক, তুমি তোমাৰ ল'ৰাটো বা ছোৱালীজনীক মন গ'লে তুমি কোৱা নাই তুমি একদম ভাল নাচিব লাগিব, নাচা, তুমি ভাল গাব লাগিব, গোৱা, তুমি ভাল সাংবাদিক হ'বলৈ ভাল ডাক্তৰ। আজিকালি ল'ৰা ছোৱালীয়ে কিহত আকৰ্ষিত হয়, সি নিজে আকৰ্ষিত হ'বলৈ চেষ্টা কৰিব, তাক আকৰ্ষণ কৰিব পাৰিছোঁ নাই, সেই আকৰ্ষণ কৰিবলৈ আমি পাৰিছোঁ নাই, যে সি ইণ্টাৰেষ্টেড হৈছে আছে, গতিকে আপুনি ল'ৰাটো বা ছোৱালীক বলপূৰ্বক হয় লৈ যাব নোৱাৰে। নহয়, এনেকুৱা হয় যে কিছুমান ল'ৰা ছোৱালীৰ খুব এজন ঢোলৰ ৰজা মহেন্দ্ৰ চুতীয়া তিতাবৰত থাকে, গোটেই উজনি অসমৰ সকলোৱে চিনি পায়, আজি 20-30 বছৰ ধৰি ঢোল বজাই বজাই তেওঁ চলি আছে। মহেন্দ্ৰ চুতীয়া সুধিছিলোঁ যে বিহু মঞ্চত যেতিয়া গীত গাবলৈ মাতে আপোনালোকক কিমান পইচা দিয়া হয়, মহেন্দ্ৰ চুতীয়া আজি মনৰ কিছু কথা কৈছিল, কি কৈছিল আমি তিতাবৰৰ পৰা আমাৰ সাংবাদিক এই সমগ্ৰ বিষয়টো প্ৰেৰণ কৰিছিল, কি কৈছিল মহেন্দ্ৰ চুতীয়াই চাওঁ। সুদীৰ্ঘ 35 বছৰ, মোৰ 35 বছৰ হৈছে অসমৰ এই ঢোলটো কাণত লৈ, অসমেই নহয় ভাৰতৰ বিভিন্ন ৰাজ্যলৈ গৈছোঁ বা ভাৰতৰ বাহিৰতো তেনেকৈ অনুষ্ঠান পৰিৱেশন কৰিছোঁ, কিন্তু মানে মই ঢোলটো এই 35 বছৰ সুদীৰ্ঘ 35 বছৰ ঢোল বজাই মোৰ যিটো অভিজ্ঞতা, ঢোল বজাই আচলতে অসমত কেতিয়াও জীৱিকা নহয়, আৰু ঢোলটো হ'ল জাতীয় কৃষ্টি, জাতীয় বাদ্য। কেতিয়াবা অনুভৱ হয় যে বা আমি টিভি চেনেলবিলাকত আমি দেখি আছোঁ যে শিল্পীৰ মাননি লৈ এইটো লাগি আছে যে ইমান ইমান আমুক শিল্পীৰ ইমান দাম, এনেকুৱা আমি দেখিছোঁ, কিন্তু সঁচা কথা ক'বলৈ গ'লে সেই শিল্পীবিলাকৰ যিমান মাননি লৈ তেওঁলোকে অনুষ্ঠান কৰে বা সেই শিল্পীবিলাকক লৈ পেলাই যিমান মানে আমাৰ চৰ্চিত হৈছে বা সংবাদ মাধ্যমটো, নহয়নে বাৰু? কিন্তু বিহুটো কাক লৈ হয়? বিহুটোতো এইটো থলুৱা এটা, বিহু হ'ল আমাৰ অসমৰ সমাজ জীৱনৰ লগত এইটো এটা থলুৱা কৃষ্টি, নহয়নে বাৰু? গতিকে এই কৃষ্টিটোৰ লগত ঢোলৰ অবিহনে কেতিয়াও বিহু নহয় বা বিহুত বিহু হ'ব লাগে। বছৰৰ গোটেই 12 মাহটো আছে, আন যেতিয়া আন সংগীত শিল্পীবিলাক বা গায়কসকলেতো সেই 12 মাহে তেওঁলোকৰ অনুষ্ঠান হয় বা পশ্চিমীয়া সংগীত কৰিবলৈ অনুষ্ঠান আছে, কিন্তু মই ভাবোঁ বিহুটোত বিহুহে হ'ব লাগে, আৰু লোকশিল্পীসকলেতো উচিত পাৰিশ্ৰমিক নাপায়, মই এতিয়া ঢোল বজাই আছোঁতো মই তেনেকৈ পাৰিশ্ৰমিক নাপাওঁৱেই, খুব ন্যূনতম পাৰিশ্ৰমিক এটা পাওঁ, বা ভাল ভাল যিবিলাক বিহু হয় সেই বিহু অনুষ্ঠানবিলাকত আমাৰ কোনো থলুৱা ওজা হওক বা বিহুৰ সেই বিহু অনুষ্ঠানবিলাকে প্ৰাধান্য পোৱা দেখা নাযায়, গতিকে মই ভাবোঁ বিহুত বিহুৱে প্ৰাধান্য পালে ভাল হয়। তেতিয়া আমি আৰু এটা এইখিনিতে কওঁ যে আমাৰ যিসকল বিহু সুৰক্ষা সমিতি হৈছে অসমত, কেতিয়াবা সংবাদ মাধ্যমত দেখিছোঁ সুৰক্ষা সমিতি হৈছে, বিহুক লৈ কোনো বিতৰ্ক হৈছে, এই আমাৰ শিল্পীসকলক গায়কসকলক মানে চুৰিয়া পিন্ধাবলৈ গৈছে, মই ভাবোঁ সেইটো এটা বেলেগ চেপ্টাৰ বিষয়, যিহেতু সাংস্কৃতিক অনুষ্ঠানটোৰ লগত বিহুৰ কোনো বিহুটো হৈ যায়, সাংস্কৃতিক অনুষ্ঠানটো ৰাতি হয়, গতিকে সেই তেওঁলোকক চুৰিয়া পিন্ধাবলৈ যোৱাৰ আগতে তেওঁলোকক এটা অনুৰোধ কৰোঁ, মই আজি সুদীৰ্ঘ 35 বছৰ চুৰিয়া পিন্ধিছোঁ, গোটেই ভাৰতবৰ্ষখন ঘূৰি ফুৰিছোঁ ঢোলটো কাণত লৈ পেলাই, কিন্তু সেই আমি চুৰিয়া পিন্ধি আমাৰ লোকশিল্পীৰ পোচাক পিন্ধি পেলাই আমি যে চিঞৰি আছোঁ অসমৰ কৃষ্টিটো লৈ, গতিকে তেওঁলোকে সেইটো লৈ অকণমান চিন্তা কৰিলে মই ভাবিছোঁ বেছি ভাল হ'ব নেকি। তেখেতসকলৰ মাননি আকাশলংঘী, 2,00,000, 3,00,000, 5,00,000, 6,00,000 পোৱা যায়, কিন্তু তাৰ বিপৰীতে আপোনালোকে যিসকলে মানে ঢোল বজায়, আপোনালোকে যিসকল থলুৱা শিল্পী, লোকশিল্পী, সেইসকলৰ মাননি একেবাৰে ন্যূনতম, 5,000, 10,000 বা কিবা দিয়ে, সেই সম্পৰ্কত আপুনি কি ক'ব? সেই সম্পৰ্কত মানে কি হয়, আচলতে সঁচা কথা ক'বলৈ গ'লে উচিত যদি পাৰিশ্ৰমিক এটা পায় আমাৰ লোকশিল্পীসকলো বা তেতিয়া সেই আমাৰ উঠি অহা প্ৰজন্মই আকৃষ্ট হ'ব যে আমাৰ ইয়াতো উচিত মাননি এটা দিয়ে। এতিয়া আমাৰ মই এতিয়া ঢোল বজাই ফুৰোঁ,
কিন্তু এটা ঢুলিয়ার সংখ্যাটো একদম নিশ্চয় নগণ্য। আমার বিশেষকে উজা মঘাইজাকে চিনি নাপায়, এটা মঘাইজা দিবস হয়ে গেল, কোনো এটাতো আমি অনুষ্ঠান আমি তেনেকে খুব মঘাইজার হয়ে অনুষ্ঠানটা করার দেখিল, যেহেতু ঢোলর বাতকুটিয়া বলে মঘাইজাক হয়, গতি আমার প্রজন্ম আকৃষ্ট হবল হলে অল্প যদি উচিত মাননি পায় বা আমার ডর ডর বিহু অনুষ্ঠানবিল বা অনুষ্ঠানবিল যদি মাতে বা সন্মানটা দিয়ে বা উচিত মাননি এটা দিলে আমার প্রজন্ম আকৃষ্ট হব, আর বিশেষকে আমার এই কৃষ্টিটো উন্নতি হব। এই কৃষ্টিটো সেই ঢুলিয়া শিল্পী সকলে বজায়, সেই ঢুলিয়া শিল্পী সকলের এই ঢোলটো নয়, আজি মহেন্দ্র চুটিয়ায় মই ঢোলটো বজাও, এইটো মূল ঢোল নহয়, এইটো অসমৰ ঢোল, অসমৰ জাতীয় বাদ্য, ঢোলৰ অবিহনে বিহুতলি তিনি নিরস আর শুকান হয়ে উঠিব। মঘাইজা ঢোল বজাইছিল, মঘাইজার তো ঢোল নহয়, মঘাইজায় অসমৰ ঢোলটোক চিনাকি করে থই গেল, নহয়নে বাৰু? গতিকে আমার ঢোলটোক সন্মান করলে আমার জাতিটুক সন্মান করা হব, নিজের ভাষাটুক যদি আমি জাতীয় ভাষাটুক ঘরখনত পাতো তো একো লাজর কথা নহয়, জাতির ভাষাটোর উন্নতি হব, গতি নিজের ভাষা কৃষ্টি এই সংস্কৃতিবিল মাজেরই একটা জাতির আত্মপরিচয়। মই ভাবো নিজের কৃষ্টিবিল এই সমিতিবিল অল্প গুরুত্ব দিলে ভাল। আর মহেন্দ্র চুটিয়ায় বড় তাৎপর্যপূর্ণ কথা কৈছে, কিন্তু মহেন্দ্র চুটিয়ায় যি কথা কৈছে সেইখিনি যথেষ্ট নয়। মই এটা লেখা পড়ছিল যে বোধহয় যোরহাটত এখন ফাংশনত ডক্টর ভূপেন হাজরিকায় গীত পরিবেশন করেছিল, তাত মঘাই উজাও আছিল, রাতে ধুমুয়া হল গীত পরিবেশনের পিছন ডক্টর ভূপেন হাজরিকা এজন বন্ধুর ঘর রাতে থাকবলে গেল, পুয়তি নিশা হঠাৎ ভ্রমণ পড়লে মঘাই উজা কি হল, আহি দেখছিল মঘাই উজা মঞ্চর কাহত বরষুণ ধুলের মাঝে শুয়ে আছিল। কথা এই ঢুলিয়া শিল্পী হোক যাক লো আমি খুব সংস্কৃতি সংস্কৃতি কথা কই আছো, যখন ঢোল বুঝায় মাননি দিয়া মাননি দিয়া তো নহয় সামান্য ন্যূনতম কিবা এটা দিয়া, হয়তো মঘাই উজার দিনের আজিলেক চলি আছে, হয় হয় একদম সত্য কথা। এতিয়া আমার পঙ্কজ বৰুৱাৰ ওচৰত যাব বিচাৰিছোঁ, তেজপুৰ পঙ্কজ বৰুৱা। পঙ্কজ বৰুৱা, আকৌ আমি গাতৰ গানৰ কথা ওলাইছোঁ যে গান এতিয়া যিটো গতিত গানৰ সৃষ্টি হৈছে, বিহু গীত হৈছে, সেইবোৰ ধৰণৰ গীতে জনপ্ৰিয়তা লাভ কৰিছে, এতিয়া সেই গীতৰ সৈতে এতিয়া প্ৰতিযোগিতা কৰিবলৈ হ'লে কি কৰিব লাগিব, কেনেকৈ এনেকৈ আমি এনে গীতক আমি বাধা দি ৰাখিব পাৰিম, কিবা উপায় আছে? বাধা দিয়াৰ উপায় আসলে নাই বুলি কব লাগিব, বাধা দিবলৈ যোৱা নাই, কিন্তু আমি পুরনি গীতবিলাক গাব লাগিব, আসলে পুরনি গীতবিলাক আমি গোৱাটো উচিত, এতিয়া এইবিলাক গীতে তেতিয়া আমাৰ জাতিটোৰ কথা, আসলে আমাৰ অসমীয়া জাতিটো জাতি ভেটি মাটি আমি কথা কৈ থাকো, কিন্তু জাতি ভেটি মাটি কথা কৈ থকা মানুহে কিন্তু আসলে জাতি ভেটি মাটিৰ গানবিলাক গায় নে নাগায়, সাংস্কৃতিক ক্ষেত্ৰখনৰ কথা কৈছো মই, যিহেতু সংস্কৃতিৰ কথা ওলাইছে, সেইবোৰ গান এতিয়া গোৱা হয় নে নহয় আটাইতকৈ ডাঙৰ প্ৰশ্ন, এই প্ৰশ্নটোৰ উত্তৰ কিন্তু তেতিয়াহে দিয়া যাব যেতিয়া আমি সেইবোৰ গীত গাম, নহলে ইয়াৰ এনেই আমি টক শ্ব পাতি পেলাই সদায় সেইবোৰ গীত হৈ আছে, সেইবোৰ গীত গাবলৈ কোনোবাই যা সেইবিলাক গীত গোৱা মানুহক মাতিবও লাগিব, সেইটো এটা প্ৰশ্ন আছে মঞ্চলৈ, না সেই মাতাটোৰ দায়িত্ব হল, ডেফিনেটলি সেই মাতাৰ দায়িত্ব হল বিহু কমিটিৰ যিবিলাক অৰ্গেনাইজ কৰে, যিবিলাকে অনুষ্ঠানবিলাক পাতে সেইবিলাক মাতাৰ সিহঁতৰ দায়িত্ব আছে, এইটো কৰ্তব্য বুলি ভাবোঁ মই আচলতে, তেতিয়াহে অসমীয়া অসমীয়া বুলি কৈ থাকিলে নহ'ব, অসমীয়া আমি জাতি, অসমীয়া জাতি আমি ভাল গান গাব লাগে, ভাল রচনা কৰিব লাগে, ভাল কথা কব লাগে, এইবিলাক কথা এনে মুখেৰে টিভিত কৈ থাকিলে নহ'ব, কামে কাজে এইবিলাক দৰ্শকৰ আগত দেখুৱাব পাৰিব লাগিব, নহলে এনে কৈ থাকি লাভ নাই। ঠিক আছে, পংকজ বৰুৱা, মই আপোনাৰ ওচৰত যাম। প্ৰবীত কুমাৰ শৰ্মা, এটা বিহু গীত যিটো গতিত গৈছে যে এটা বিহু গীতৰ এটা চেঞ্চৰ কমিটি কৰাৰ প্ৰয়োজন হৈছে, যে বজাৰত কেছেট ওলালে উলিয়াই দিব নোৱাৰে, গান উলিয়ালে উলিয়াই দিব নোৱাৰে, এখন কমিটি থাকিব লাগিব, যিখন কমিটিয়ে চাব যে এইখন যেনেকৈ এইটো গান হতে এই এডাল্ছ এনেকৈ লিখি দিব লাগিব, যেনেকৈ চিনেমাত যদি এডাল্ছ লিখিবলগীয়া হয় এটা অৱস্থা এনেকুৱা আছে, গানত মই লিখি দিব লাগিব এইটো এডাল্ছ, এইটো ইউ, এনেকুৱা চাই দিব লিখিবলগীয়া অৱস্থা হৈছে। নাই, আমি বিহু সুরক্ষা সমিতির কথা, তার আগতে আরো একটা কথা ক্লিয়ার করে দিব বিচারিছো, আমার ওজাজনে একটা কথা কৈছিল যে বিহু সুরক্ষা সমিতি কিন্তু আমি কাকো কোনো শিল্প মানে বিহু রিলেটেড অনুষ্ঠান বাহিরে ধরক হুঁচৰি, মুকলি বিহু, গাভৰু বিহু, গাভৰু বিহু, বৰ বিহুতি, সৰু বিহুতি, বিহু সম্পর্কীয় এই অনুষ্ঠান এইখিনি বাহিরে আমি কোনো শিল্পীক কিন্তু আমি ধুতি পিন্ধিব কারণে আমি নীতি নির্দেশনা আমি জারি করা নাই, ঠিক আছে, এটা স্পষ্ট কথা, এটা স্পষ্ট হয়ে গেছে যে ধুতি কোনো শিল্পীক ধুতি পিন্ধিবলৈ কোৱা নাই, আমি কথা কোৱা নাই, শিল্পীক কৈছো, আমি লোক শিল্পী যেগুলো বিহু অনুষ্ঠান পৰিৱেশন কৰে, হুঁচৰি, মুকলি বিহু, আপুনি তেতিয়া ডিৱাইট নাছিল চাগে, কিছুদিন আগতে অতনু ভট্টাচাৰ্য এটা প্ৰগ্ৰাম কৰিছিলে যে আকাশ সুবৰ্মন, খুব জনপ্ৰিয় হৈছিল, আকাশ সুবৰ্মনৰ যিবিলাক শিল্পীয়ে লাষ্ট পৰ্যায়লৈকে পাইছিলগে, তেখেতসকলৰ চাৰিজন শিল্পী একদম শিৱসাগৰৰ বহুত ভিতৰত ঠাই গেলেকী, আমাৰ নিউ গুৱাহাটী ৰঙালী সন্মিলনীয়ে তেখেতসকলক গাড়ীৰে আনি হোটেলত ৰাখি খুৱাই বুৱাই আমি সেই গোটেই বিদায় দিছিলোঁ, আৰু তাৰ কাৰণে আমাৰ পাৰিশ্ৰমিক যথেষ্ট খৰচ হৈছিল, আমাৰ উদ্দেশ্য আছিল এই যে ওজাজনে কৈছে যে আমি উচিত মূল্যাংকন নকৰোঁ বা নিদিও পইচা, আমাৰ মন আমাৰ কমিটিবিলাকৰো এনেকুৱা আশা কৰিম যে আপোনালোকে এইখন আপোনাৰ 30 তাৰিখে মিটিং আছে, 30 তাৰিখে আপোনালোকে কাক মাতক, কিন্তু মই দুখ এইটো পালোঁ, এটা গ্ৰুপ যাতে এনেকৈ শিল্পীৰ গ্ৰুপ এটা মাতক,
যেন ধুতি ঢোলতাল বজোৱা তেওঁলোকক যেন উচিত মূল্য দিয়ক, টকা 5,000 বা 10,000 নহয়, যে গুৱাহাটীলৈ আহি যায় আহি পেলাই যে হাতে হাতে 2,000-3,000 জন প্ৰতিজনৰ লগত থাকে, তেনে এটা কাম কৰক, তেতিয়া বেছি ভাল হ'ব। কিন্তু চেঞ্চৰ কথাটো আপুনি সত্য শুদ্ধ কথা, মোৰ এতিয়া সময় শেষ হৈছে। বৰণ বিকাশ যোৱাৰ আগতে ভাল বিহু গীত এটা শুনিব বিচাৰিছে, পংকজ বৰুৱাৰ পৰা শুনিম। পংকজ বৰুৱাই কৈছে পুৰণা গীত শুনিব লাগে, দুটা কুলি শুনিম বৰণ বিকাশৰ পৰা, তাৰপিছত পংকজ বৰুৱাৰ ওচৰত যাম। আপোনাক মই এখন গ্ৰন্থ উপহাৰ দিছোঁ, হয় এইখন আমি বিহু সুৰক্ষা সমিতিয়ে মুকলি বিহুৰ ওপৰত আমি আলোচনা বিলোচনা কৰি এখন গৱেষণা গ্ৰন্থ জনাইছোঁ। মোৰ পুৰণা বিহুৰ গীত এটি গাইছোঁ, জুবিন দাৰ মই গোৱা গান, হকুহি পাত কুমলীয়া গছৰ আগত, কুহি পাত কুমলীয়া আমাৰ হাতত, ধৰত বহি পঢ়িছিলা অহ আৰু ক ফলা, তোমাৰ জানো মনত পৰা নাই, অতীতে মোক দিয়ে সোঁৱৰাই, অ জান আজি সেই কুহি পাত নাই। ধুনীয়া পংকজ বৰুৱা, পংকজ বৰুৱাৰ এটা পুৰণা বিহু শুনিব বিচাৰোঁ, সেই বিহুৰে অনুষ্ঠানৰ পৰা আমি বিদায় ল'ম। বহুত বছৰ আছে, বহুত আজি 30-35 বছৰ আগৰ হয়, এই তেতিয়া কথাবিলাক অলপ ভাল লাগিছিলে, এতিয়া এতিয়া এতিয়াৰ লগত নিমিলে। শুনিব, ধুলে নগৰজিলে মেঘে নগৰজিলে, অসমীয়াৰ বুকুলৈ বিহুৰে বান আহিলে, আমি অসমীয়া বিহুতে বলিয়া, ঢোল পেঁপা গগনা বিহুতে বলিয়া, অসমনীয়া আহা বিহু মাৰু বহাগৰ দুপৰীয়া, বিহুৰে বতৰত আমানো নাই ঠিকনা, ধুলেনো গৰজিলে মেঘেনো গৰজিলে, অসমীয়াৰ বুকুলৈ বিহুৰে বান আহিলে, এনেকুৱা ধৰণৰ শব্দ আৰু আছিলে। ৰেলৰালি দুচিৰি গৈ পাবা ধুবুৰী, সময় পালা সোমাবা ঐ জান আমাৰ বগা জুপুৰীত, হয় মেলেঙৰে পালেং শাক বাটতো মই। নিশ্চয় পংকজ বৰুৱালৈ বহুত বহুত ধন্যবাদ, সমূহ অতিথিক ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। কিন্তু আমি কৈছোঁ যে সুৰক্ষা কমিটিয়ে কৈছে যে কোনো শিল্পীক ধুতি পাঞ্জাবী পিন্ধিবলৈ তেওঁলোকে কোৱা নাই, মাত্ৰ বিহু যিসকল গায় তেওঁলোকৰ কথাহে কোৱা হৈছে। সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, মাননীয় ক্ষেত্ৰত উপযুক্ত কৈছোঁ, অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, শুভৰাত্ৰি।